দিছেনে জম্বি আইচ পোলাৰ ভৰ্টেক্স এইবিলাক অলপ ইউনিক টপিকস পঢ়িছিলো so আমি So আমি এটা quick revision লৈ লওঁ last classত কি পঢ়িছিলো polar stratospheric clouds পঢ়িছিলো আৰু vortex পঢ়িছিলো Antarctic ওপৰত কিয় ওজন ডিপ্লেশ্যন বেছি হৈছে তাৰ ৰিজন বিলাক পঢ়িছিলো কি গেছ তাৰ কাৰণে ৰেসপন্সিবল হয় আমি হেতু পঢ়িছিলো আৰ্কটিক জোনত কি ধৰণে আজিকালি চেঞ্জ হ'ব ধৰিছে ষ্টেবিলি তাৰ ওপৰত আমি ডিসকাস কৰিছিলো এন্ড effects of ozone depletion কি ধৰণে আমাক এফেক্ট কৰে human and animal terrestrial plants aquatic ecosystem biogeochemical cycles বা materials সকলো বিলাক বস্তুৰ ওপৰত কি ধৰণে এফেক্ট কৰে আমি chapter 19 ত এখিনলৈকে ডিসকাস কৰিছিলো then আমি chapter 20 ডিসকাস কৰিছিলো 20 almost cover হৈ গৈছিল আৰু অলপ টপিক ৰিমেইনিং আছে আমি হেখিনি আজি কৰিম প্লাস chapter 21 লৈ আগবাঢ়ি যাম okay so chapter 20 ত আমি impact পঢ়িছিলো climate change আমাৰ agriculture ওপৰত কি ধৰণে এফেক্ট কৰে water level water stress what sea level rise biodiversity এইবিলাক আমি ডিসকাস কৰিছিলো ফাৰ্স্ট আমি স্টাৰ্ট কৰিছিলো from agriculture কি ধৰণে আমাৰ ডেভেলপিং কান্ট্ৰিজ বিলাকত অলপ বেছি ইম্প্যাক্ট কৰিছে এগ্ৰিকালচাৰ ইম্প্যাক্ট কৰিলে কি ধৰণে আমাৰ হিউম্যান বিঙৰ ওপৰত ইম্প্যাক্ট কৰিব আমি এইবিলাক ডিসকাস কৰিছিলো আমাৰ ইণ্ডিয়াত কি ধৰণে এফেক্ট কৰিছিলে water stress ইয়াত ইণ্ডিয়াত হোৱা ৰিজন বিলাক কিয় হৈছে stress ইম্প্যাক্ট হোৱাৰ কাৰণে মানুহৰ কি ধৰণে কষ্ট হৈছে বা ফিউচাৰত কি হ'বলগীয়া আছে আমি এইবিলাক অলপ ডিসকাস কৰিছিলো এক্সামত লিখিব পৰাকে খিনি আমি ইনাফ মেটেৰিয়েলছ লৈ লৈছিলো আৰু steps taken by government এই পঢ়িছিলো मनरेगा जल क्रांति अभियान नेशनल वाटर मिशन नेशनल रूरल ड्रिंकिंग वाटर प्रोग्राम नीति आयोग इंडेक्स उलियाइছে जल शक्ति मिनिस्ट्री এখিনলৈকে পঢ়িছিলো দেন রাইজিং সি লেভেলস পঢ়িছিলো কি ধৰণে আমাৰ ইণ্ডিয়াটো এফেক্ট কৰিব ইণ্ডিয়া কি কাৰণে ভালনাৰেবল হয় এখিনি পঢ়িছিলো দেন আমি জম্বি আইচ বুলি এটা ইউনিক টপিক ডিসকাস কৰিছিলো সো টুডে আমি স্টার্ট কৰিব লগিয়া আছে from ecosystem and biodiversity ইয়াৰ ওপৰত কেনেকে climate changeৰ impact কৰে so okay definitely বুজাই দিম so zombie আইচটো এনেকুৱা এটা বস্তু আছিল যে আমাৰ অर्थত যত গ্লেচিয়াৰ্স বিলাক আছে বা স্নো কেপ্ট মাউন্টেন্স বিলাক আছে তাত এনেকুৱা হয় কি স্নো সামাৰত মেল্ট হয় অলপ মেল্ট হয় গুটিখিনিটো মেল্ট হৈ যাব নোৱাৰে গ্লেচিয়াৰ সিস্টেম বিলাকত বাকি এৰিয়া বিলাকত অলপ মেল্ট হৈ যায় আৰু উইন্টাৰ সিজনত আকৌ ফৰ্ম হৈ যায় তেনেকে ফৰ্ম হৈ থাকে বাট দেন ডিউ টু গ্লোবাল ওয়াৰ্মিং কিছুমান এৰিয়াত এনেকুৱা হৈছে লাইক গ্ৰীনল্যান্ড তাত এনেকুৱা হৈছে কি আইচ বিলাক মেল্ট হৈছে সামাৰত বাট দেন যেটো সিজনত আকৌ তাহাঁতি জমা হৈ যাব লাগিছিল আইচ আকৌ ফৰ্ম হ'ব লাগিছিল সেই সময়ত আইচ বিলাক ফৰ্ম নোহোৱা হৈ গৈছে এন্ড এতিয়ালৈকে যিমান গ্লোবাল ওয়াৰ্মিং হৈ গল তাৰ দ্বাৰা
এটা unavoidable এটা চেঞ্জ হ'বই এটো আমি আৰু ৰখাব নোৱাৰো গ্ৰীনল্যান্ড এৰিয়াটোত হ'ব এখিনি আৰু তাৰ কাৰণে যিখিনি আইচ মেল্ট হ'ব it will raise the global sea level by 10 inches বা 27 centimeter ইমানখিনি এটা ৰাইজ হ'ব বুলি সাইন্টিষ্টসকলে প্ৰেডিক্ট কৰিছে যে অলৰেডি ইমানটো ড্যামেজ আমি কৰিছো সো এখিনি ইনক্ৰিজ হ'বই আমি ইয়াত আৰু ৰখাব নোৱাৰো বাট দেন আমি আমাৰ এফৰ্টস বিলাক জাৰি ৰাখিব লাগিব সো দ্যাট আৰু ফাৰ্দাৰ হাৰ্ম নহয় সো জম্বি আইচ বিলাক এডিমেন্ট ইহতি আৰু ফৰ্ম নহও বুলি গাঠি লৈছে so dead ice বুলিও কয় because they are no more there it is committed to melting away and increase the sea levels so already যিখিনি warming হৈ গৈছে তাৰ কাৰণে হৈছে আৰু যেটো ইকুইলিব্ৰিয়াম এটা ফৰ্ম হৈ থাকে আদাৰৱাইজ হেতু এতিয়া নোহোৱা হৈ গৈছে plus 3.3% of Greenland's total volume of ice will melt ইমানটো মেল্ট হৈ যাবই আৰু তেতিয়া যিখিনি আমাৰ 10 inches rise হ'ব বুলি কথা আখা কৈছে হেতু তাৰ ৰিজন হ'ব গ্লোবাল ওয়াৰ্মিংৰ কাৰণে ইমানটো rise হ'ব 3.3% গ্ৰীনল্যান্ডৰ আইচ মেল্ট হৈ যাব and sea level rise হ'ব হেতুৱে আছিল জম্বি আইচ যেটো আকৌ আইচ ফৰ্ম নহয় ঠিক আছে এটা ক্লিয়াৰ হৈছে সকলোৰে ক্লিয়াৰ হৈছে নে জম্বি আইচটো okay so we'll move on to ecosystem and biodiversity তাৰ ওপৰত কেনেকৈ ইম্পেক্ট কৰে আমাৰ climate change ঠিক আছে immense biodiversity loss affecting individual species and their ecosystems আমি অলপ চলপ গম পাইছো ধৰিব পাৰিছো যেতিয়া ইকোসিস্টেম বিলাক ডেস্ট্ৰয় হ'ব তেতিয়া sea level rise হৈ mangrove বিলাকৰ ওপৰত এফেক্ট কৰিব সেই aquatic ecosystem বিলাক harm হ'ব desert system বিলাক harm হ'ব desertification ফালে বেছিকে গৈ থাকিব যত rain নাই তাত আৰু বেছি drought condition হ'ব তেতিয়া কি হ'ব ইকোসিস্টেম বিলাক ড্যামেজ হ'ব ইকোসিস্টেম বাকি নাথাকিলে কি হ'ব ইন্ডিভিজুয়াল স্পিচিজ বিলাক লস হ'ব তাহাতৰ হ্যাবিটেট বিলাক লস হ'ব আৰু সেই ধৰণে as a whole গুটে biodiversity including plants and animals গুটেখিনি লস হ'ব due to climate change আৰু and definite কথা কিছুমান স্পিচিজ এক্সটিংক্ট হৈ যাব এই ধৰণে according to the WWF World Wildlife Fund species from the tropics to the poles are at risk মানে ট্ৰপিকৰ কিছুমান স্পিচিজও at risk আছে and পোলছতো আছে পোলছৰ আমি এটা এক্সাম্পল ভালকে দিব পাৰো নে আমাৰ পোলাৰ বেয়াৰ আমাৰ পেঙ্গুইনছ বিলাকৰ কাৰণে আইস কমি যোৱাত কি হৈছে প্ৰবলেম হৈছে তাহাতৰ হ্যাবিটেট লস হৈছে আৰু তাহাতি সাৰ্ভাইভ কৰিব নোৱাৰা হৈছে because their fur is so thick so এনেকুৱা ধৰণৰ পোল এক্সটিং এনিমেলস বিলাক ৰিস্কত আছে and they may get extinct যদি এতিয়াই কেয়াৰ লোৱা নহয় আৰু জম্বি আইচ যদি বাঢ়ি গৈ থাকে যদি সবফালে স্প্ৰেড হৈ গৈ থাকে কিছুমান এনিমেলৰ কাৰণে একেবাৰে হ্যাবিটেট নোহোৱা হৈ যাব সো এবিলাক হৈছে হ্যাবিটেটৰ ওপৰত কি ধৰণে ইফেক্ট কৰিছে Then, many species may be unable to move to new areas quickly enough to survive changes that the rising temperatures will bring to their historic habitats. So, এনেকুৱা হয় আমি এই ধৰণে ভাবিব পাৰো যে suppose আমাৰ polar area বিলাকত বেছি গৰম হৈ গৈছে so আমি suppose কৰিছো 25 ডিগ্ৰী সেন্টিগ্ৰেডত তাহাতে সাৰ্ভাইভ কৰি আছে and যেতিয়া গৰমটো বাঢ়ি যাব they can move to the temperate areas যত আগতে suppose 15 ডিগ্ৰী আছিল বাট এতিয়াও গ্লোবাল ওয়াৰ্মিংৰ কাৰণে 25 হৈ গৈছে সো তাহাতে মুভ কৰি দিলে হয় এনেকুৱা নিচিনা লাগে আমাৰ কেতিয়াবা এটো ফিল হ'ব পাৰে বাট দেন তাহাতে ইমান জলদি নিজৰ হ্যাবিটেট টু চেঞ্জ কৰি দিব নোৱাৰে বিকজ ভেজিটেশন এবিলাকো চেঞ্জ হ'ব লাগিব ক্লাইমেটিক ফৰ্ম বিলাক চেঞ্জ হ'ব লাগিব এণ্ড তাত অলৰেডি এক্সিষ্ট কৰা স্পিচিজ বিলাক থাকিব সো হে এডাপ্টেশনটো ইমান জলদি হ'ব নোৱাৰে আৰু হে চেঞ্জেস খিনি সাৰ্ভাইভ কৰিব পৰা নাই যেটো এডাপ্ট কৰিব লাগে এটো এডাপ্ট কৰিব নোৱাৰিলে তেতিয়া কি হ'ব পাৰে স্পিচিজ বিলাক এক্সটিংক্ট হৈ যাব পাৰে so many species may be unable to move to new areas quickly enough তাহাতে বহুত ফাস্ট মুভ কৰিব লাগিব তেতিয়াহে হেতু সাৰ্ভাইভ কৰিব পাৰিব বাট দেন তাহাতে কৰিব নোৱাৰিব পাৰে এণ্ড এই চেঞ্জেস বিলাক সাৰ্ভাইভ কৰিব নোৱাৰিব পাৰে
So তেতিয়া তাহাঁতৰ আগৰ পৰা থাকি অহা হেবিটেট বিলাক লছ হৈ যাব, আৰু হেবিটেট লছ হৈ গ'লে they won't be able to survive. 1/5 of the world's most vulnerable natural areas may be facing a catastrophic loss of species. So আমাৰ worldৰ কিছুমান areas বিলাক বেছি vulnerable থাকে, যেনে আমাৰ coral reefs বিলাক, mangroves বিলাক. So এই vulnerable ecosystem বিলাকৰ 1/5 যিমান আছে তাৰ 1/5 may face catastrophic loss, মানে বহুত বেছি loss এটা, heavy loss এটা তেওঁলোকে suffer কৰিব লগা হ'ব পাৰে। And তাৰ side effects বিলাক আমি humanও face কৰিব লগা হ'ব পাৰে, because আমি ইকোসিস্টেমৰ লগত আমিও এটা ইকোসিস্টেম এটা ক্ৰিয়েট কৰি থাকো হয়নে, আমি অকল আমি হিউম্যান বিংছ খিনি আমিতো সাৰ্ভাইভ কৰি থাকিব নোৱাৰো, আমাক প্লান্টস এনিমেলস আমি গোটেইখিনিয়ে লাগিব, এটা বেলেন্স লাগিব, এইবিলাক নোহোৱা হলে আমাৰ হিউম্যানৰ ওপৰত এফেক্ট কৰিব পাৰে। দেন হেবিটেট লছ, এটোতো আমি গম পাইছোৱে। ডিস্টার্বিং ফুড ওয়েব এন্ড ফুড চেইন, সো এটা এৰিয়াৰ যদি suppose polar bear তাহাঁতি সাৰ্ভাইভ কৰি আছে এটা স্পেসিফিক টাইপ অফ ফিশৰ ওপৰত, বা সেইখিনি এৰিয়াত থকা ফিশ বিলাক ঠাণ্ডা কমি যোৱাৰ কাৰণে ফিশ বিলাক সাৰ্ভাইভ কৰিব পৰা নাই, তেতিয়া polar bearও সাৰ্ভাইভ কৰিব পৰা নাই, পেঙ্গুইনছ বিলাক মৰি গৈছে, সিল বিলাক তেতিয়া বাচি থকা নাই, এনেকুৱা ধৰণৰ ফুড চেইন ফুড ওয়েবত এটা ইমবেলেন্স এটা ক্ৰিয়েট কৰি দিব পৰা চান্স আছে ডিউ টু গ্লোবাল ওয়ার্মিং, ক্লাইমেট চেঞ্জ এইবিলাক। Marine ecosystem will be affected drastically due to increase in sea temperature, changes in ocean circulation, and ocean acidification. Sobotke besi impact first পৰিব marine ecosystem বিলাকত বুলি কৈছে, because first effect to glacier melt হ'ব, তাৰ পৰা কি হ'ব sea level rise হ'ব, temperature high হৈ যাব, in the tropical areas তাত আৰু বেছি high হৈ যাব, য'ত আমাৰ seaweeds বিলাক আছিল আমাৰ কাৰণে necessary, এটা ইভেন ইকনমিটো আমাৰ তাহাঁতৰ অৱদান আছিল, কন্ট্ৰিবিউশন আছিল। দেন আৰু কোৰাল ৰিফছ বিলাক সেইবিলাক তাহাঁতি আমাৰ কাৰণে যিবিলাক হেবিটেটছ ক্ৰিয়েট কৰি দিয়ে, সেইখিনি কাৰণে এই গোটেই বিলাকত কি হ'ব সাৰ্কুলেশন বিলাকো চেঞ্জ হ'ব, বিকজ কোল্ড ৱাটাৰ কাৰেণ্ট, ৱাৰ্ম ৱাটাৰ কাৰেণ্ট এইবিলাক আছে আমাৰ ওশনৰ ৱাটাৰ মুভমেন্ট কাৰেণ্ট বিলাক, ocean acidification, এই বস্তুবিলাক যেতিয়া চেঞ্জ হ'ব ডিউ টু গ্লোবাল ওয়াৰ্মিং, ফাৰ্ষ্ট সবতকে হেভি ইম্পেক্টটো পৰিব মেৰাইন ইকোসিস্টেম বিলাকত। এণ্ড মেৰাইনৰ পৰা বহুতখিনি আমাৰ সাৰ্ভিসেস আছে বুলি আমি পাই থাকো। সকলোৰে ভইচ ব্ৰেক হৈছে নেকি? ক্লিয়াৰ নাই হোৱা নেকি ভইচ? ওকে ওকে, আপোনাৰ এবাৰ ওকে ওকে ঠিক আছে, মেবি কেতিয়াবা নেটৱৰ্ক ইছ্যু থাকে পটককে, ঠিক আছে। It will negatively affect the shell forming organisms, corals, and their dependent ecosystem. আৰু আমি acidificationৰ কাৰণে কেনেকে shell forming organisms, আমাৰ calcification কৰা organisms বিলাকৰ কেনেকে harm হয় আমি এইবিলাক পঢ়িছিলো, about the saturation horizon, মনত পৰিছে নে? saturation horizon কি ধৰণে সাৰফেস ওপেন সাৰফেসত থকা এনিমেলস বিলাক সাৰ্ভাইভ কৰিব নোৱাৰা হৈ যায়, সেই ধৰণৰ বস্তু বিলাকে ইহঁতক এফেক্ট কৰে, কোৰালছ বিলাকক এফেক্ট কৰে টেম্পাৰেচাৰে, এই ধৰণে এণ্ড দেয়াৰ ডিপেণ্ডেন্ট যিবিলাক ফিশেছ এণ্ড প্লান্ট সাৰ্ভাইভ কৰে গোটেইখিনি ওপৰতে এফেক্ট কৰিব পাৰে। ইম্পেক্ট অন ইণ্ডিয়াজ বায়োডাইভাৰ্চিটি। India is a land of mega biodiversity. Climate change is posing grave threat to its ecosystems. So আমি একটু জনা কথা মেগা বায়োডাইভাৰ্চিটি আমাৰ ইয়াত বহুত হটস্পটস আছে, এনেকুৱা বহুত এৰিয়া আছে য'ত বহুত ধৰণৰ স্পিচিজ, এন্ডেমিক স্পিচিজ বিলাক পোৱা যায়। Climate change is posing grave threat to its ecosystem. Warming হোৱাৰ কাৰণে চেঞ্জ বিলাক আহি পৰিছে। Temperature increases causing fragmentation and degradation of mountain biodiversity. Mostly আমি যেতিয়া glacier melting এইবিলাক কি হয়, ice melting, snow cap melting এইবিলাক mountainত বেছিকে হয়, which are hotspots of biodiversity, যেনে আমাৰ হিমালয়ান হটস্পটটো হয়নে, সেই ৰেঞ্জটোত কি হৈছে আমাৰ বেছিকে ওপৰত আমাৰ ice capped, snow capped mountains বিলাক আছে, তাত যেতিয়া টেম্পাৰেচাৰ ইনক্ৰিজ হৈছে, water বেছি ফ্লো হৈ গৈছে, এৰিয়া কমি আহিছে for the snow leopards and
those kind of animals যে ঠাণ্ডাত বেছি survive কৰে তাহাঁতৰ কাৰণে এৰিয়া বিলাক কমি আহিছে fragmented হৈ গৈছে degrade হৈ গৈছে সেই টেম্পাৰেচাৰ বিলাক so তাহাঁতৰ কাৰণে বেছি এফেক্ট কৰিছে গ্লোবাল ওয়াৰ্মিং এ hotspot bilakot mostly example the Himalayan ecosystem there will be an increase in the phenomenon of glacial lake outburst floods in the eastern and the central Himalayas causing catastrophic flooding downstream glacial lake amar Brahmaputra Ganga Indus ebila কৰ পৰা originate হৈছে glacier bilakor পৰা নহয় নে তাত থকা কিছুমান লেক বিলাকৰ পৰা আমাৰ rivers bilak India's major rivers bilak originate korise in the Himalayas so etia hey ice bilak jodi melt hoi goise glacial jibilak lake ase tat bahut beshi over flooding hoi jabo pare over water hoi jabo pare tetia flood hoi jabo lake bilak outburst hoi jabo flood hobo aru ebilake aru beshi amar catastrophe create koribo pare এই আমাৰ লোৱাৰ লাইং এৰিয়াজ বিলাকত আমাৰ অলৰেডি আসামটো এনেকুৱা এটা এৰিয়াত আছে যত আমি ফ্লাড প্ৰোন হয় এখিনিত অলৰেডি বেছি আছে সো আমাৰ ব্ৰহ্মপুত্ৰখন যদি আৰু বেছি ফ্লাডেড হৈ যায় ওভাৰ আৰু যদি পানী আহিব ধৰে তেতিয়া কি হ'ব আমাৰ এৰিয়া বিলাকৰ কাৰণেও আৰু বেছি ক্যাটাস্ট্ৰফিক ক্ৰিয়েট কৰিব বা ইউপি বিহাৰ সাইডে তাতো অলৰেডি ফ্লাড বহুত ফেস কৰে বিহাৰত এই ৰিভাৰ্স বিলাকৰ কাৰণে সেই ধৰণে তাত যেতিয়া হে মাউন্টেন বিলাকত এফেক্ট কৰিব আলটিমেটলি ইমপ্যাক্ট বিলাক আমাৰ ইয়াৰলৈকেও আহি পাব হেতু কাৰণে আমি এই গ্লোবাল ওয়াৰ্মিং বিলাক কাৰ্ব কৰাটো গ্ৰীন হাউস গেছ এমিশন বিলাক কাৰ্ব কৰাটো আমাৰ কাৰণে বহুত নেসেসাৰী হৈ পৰিছে increasing melting of Himalayan glaciers and consequent rise of Himalayan rivers causing drastic impacts on the Indo-Gangetic ecosystem eta ami hetu just discuss korilu so jiman glacier melt hobo himane jibilak Himalayan amar rivers bilak ase major rivers bilak India so tat ki hobo ultimately effect poribo aru he effect to ahi amar plain area bilakoto impact pelabo adverse impacts climate change has altered the natural attributes of a desert region amar India desert area bahut rich hoy ne as Indian desert fauna one animal is extremely rich in species diversity of mammals and winter migratory birds etu bahut besi important he karone amar desert area bilak winter migratory amar ki hoy flyway bilakot birds or flyway bilakot amar he area to pore tahati jetia e Russia Siberia region bilakor pa Africa falole jay etia amar area bilak majot pore he dhorne way bilakot porute এই ফনা বিলাকৰ কাৰণে আমাৰ ডেজাৰ্ট সিস্টেম বিলাক বেছি ইম্পৰ্টেন্ট বাট ক্লাইমেট চেঞ্জ হোৱাৰ কাৰণে তাতো ইম্প্যাক্ট কৰিছে তাতো চেঞ্জেস আহিছে ওভাৰ হৈ গৈছে এনেকুৱা ওভাৰ হিটেড হৈ গৈছে এৰিয়া বিলাক বা ওভাৰ ড্ৰাই হৈ গৈছে যাৰ কাৰণে এয়া হ'ব পৰা নাই ইভেন এনেকুৱা হৈছিলে যে ৰাজস্থানতো এখন ডিস্ট্ৰিক্টত এবাৰ ফ্লাড আহিছে আমিতো কেতিয়াও ভাবি নাপাওঁ ন তেনেকুৱা কিছুমান হ'ব বুলি বাট সেই ধৰণৰ চেঞ্জ বিলাক দেখা গৈছে ডিউ টু ক্লাইমেট চেঞ্জ so একাৰণে আমি এবিলাক জানাটো ইম্পৰ্টেন্ট বুজাটো ইম্পৰ্টেন্ট তাৰ কাৰণে আমি স্টেপস লোৱাটো ইম্পৰ্টেন্ট it is a potential threat to Indian mangroves and other coastal ecosystems according to the IPCC report sea level rise will affect the mangroves by eliminating or modifying their present habitats and creating new tidally inundated areas to which some mangrove species may shift so climate changer desert logot pohilo mountain logot pohilo ei gutekhini jikhini threat ase ami korilu then ahise amar mangroves area bilak amar gute coastal side bilakot bahut mangroves ase hoine Sundarban pa adi kori amar southor loke so he mangroves bilakot bahut besi potential threat ase due to climate change ba an kisuman coastal ecosystems hoy according to the IPCC report sea level rise will affect mangroves কি ধৰণে এফেক্ট কৰিব এতিয়া যিবিলাক প্ৰেজেন্ট হেবিটেট বিলাক আছে mangroves বিলাকৰ এবিলাকত মডিফিকেশন হৈ যাব ৰাইজ হৈ যাব কিছুমান আমি এনেকা পঢ়ুতে ডিসকাস কৰিছিলো যে mangroves বিলাকৰ অলপ
বেছি সাবমাৰ্জড হৈ থকা প্লান্টছ বিলাকৰ টাইপ বেলেগ, মাজৰখিনি টাইপ বেলেগ, আপৰখিনি টাইপ বেলেগ, এনেকা বেলেগ বেলেগ স্পিচিছ বেলেগ বেলেগ এৰিয়াত সাৰ্ভাইভ কৰে। বাট কি হ'ব, সি লেভেল ৰাইজ হৈ গ'লে তাতো এটা ইমবেলেঞ্চ ক্ৰিয়েট হৈ যাব। সাবমাৰ্জ বিলাক একেবাৰে সোমাই গুচি যাব য'ত ছান নাপাব, ফটোচিনথেচিছ কৰিব নোৱাৰিব, এনেকুৱা ধৰণৰ কেছ হ'ব। আকৌ যিখিনি অলপমান কোষ্টেল পাৰ এৰিয়াটোত যিখিনি থাকে, বেংক বিলাকত যিখিনি থাকে, তাহাঁতৰ কাৰণে আকৌ অভাৰ ৱাটাৰ আহি যাব, অভাৰ চেলাইন ৱাটাৰ আহি যাব, আকৌ সেইটোৰ লগত তাহাঁতি এডাপ্ট কৰিব নোৱাৰিব। এই তেনেকুৱা ধৰণৰ কিছুমান প্লান্টছ তেনেকে এলিমিনেট হৈ যাব, কিছুমানৰ কাৰণে হেবিটেট বিলাক মডিফাই হৈ যাব। তেতিয়া আৰু যেতিয়া তেনেকুৱা হলে যদি স্পিচিছ বিলাক মেংগ্ৰোভ নাথাকে, টাইডে বহুত বেছি ডিষ্টাৰ্ব কৰিব। সেই টাইডে যেতিয়া ডিষ্টাৰ্ব কৰিব আৰু চইলটো ইৰ'ড হৈ যাব, তেতিয়া কিছুমান ইনাণ্ডেটেড এৰিয়াজ বিলাক ওলাব। এইবিলাকত কি হয়, তেতিয়া মেংগ্ৰোভ স্পিচিছ বিলাকো যি পাৰে শ্বিফ্ট কৰিব, যি নোৱাৰে তাহাঁতি সাৰ্ভাইভ কৰিব নোৱাৰিব পৰা হৈ যায়, হৈ যোৱাৰ চান্সেছ আছে। চ' এইবিলাক আমাৰ কাৰণে ইম্পৰ্টেণ্ট। আমি আনচাৰত এইবিলাক ইনক্লুড কৰিব পাৰোঁ। পটেনচিয়েল থ্ৰেটছ অফ ক্লাইমেট চেঞ্জ অন ইণ্ডিয়া, আমি এটা এটা এৰিয়াকে আমি গোটেইকেইটা কভাৰ কৰি দিব পাৰোঁ। আমাৰ ফ্ৰম মাউণ্টেইন টু ডেজাৰ্টছ টু কোষ্টেল এৰিয়াজ এণ্ড দ্য ডেকান, আমাৰ প্লেটুত যিবিলাক আমাৰ ড্ৰাইলেণ্ডছ আছে সেইবিলাক। In many dryland areas like Rajasthan and adjoining areas of Punjab, Haryana, the climate has become more arid and rivers, lakes and underground water sources are drying up. So, আমাৰ এইবিলাক এৰিয়া অলৰেডি এৰিড হয় বুলি আমি জানো। ৰাজস্থান, পাঞ্জাব, হাৰিয়ানা, তাত ৱাটাৰ এভেইলেবিলিটি আমাৰ বাকী ষ্টেটছবিলাকতকৈ কম্পেৰেটিভলি কম। চ' ক্লাইমেট চেঞ্জৰ কাৰণে কি হৈছে, ৰিভাৰ্ছবিলাক আৰু বেছি ড্ৰাই আপ হৈ গৈছে, বিকজ ৱাৰ্মিং বেছি হৈ গৈছে। লেকছ বিলাক ড্ৰাই হৈ গৈছে, আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ যিটো অভাৰ এক্সপ্লইটেশ্যনৰ কাৰণে কমি আহিছে, ক্লাইমেট চেঞ্জৰ কাৰণে কমি আহিছে, সেইখিনি অলৰেডি ৰিচোৰ্চেছবিলাক ড্ৰাই আপ হৈ গৈছে। তাৰ কাৰণে কি হৈছে, এৰিয়াবিলাক আৰু ড্ৰাই হৈছে, বেছি ডেজাৰ্টিফিকেশ্যন হৈ গৈছে। তেতিয়া আমি গম পাওঁ আকৌ সেই এনিমেলবিলাকৰ habitat, ecosystem, human, চবৰ ওপৰত ইম্পেক্ট পেলাই। Can have impact not only on the physical processes but also on the economic functions, ecosystem functions. So সেইখিনি আছিল impact on India, Indian biodiversity. Clear হৈছে? বস্তুখিনি ইমান টান নহয়, বস্তুবিলাক এইকেইটা অলপ খালি ডিপলি ভাবিলে আমাৰ কাৰণে মেটেৰিয়েলছ বেছি ওলাই ওলাই গৈ থাকে, আমি সিমান বেছি লিখিবলৈ আমাৰ কণ্টেণ্ট বাঢ়ি বাঢ়ি যায়। এনেকুৱা হৈ যাব এক্সামত উইল হেভ টু স্ক্ৰীন আউট বস্তু। সেইটো কাৰণে আনচাৰ ৰাইটিং ইম্পৰ্টেণ্ট। প্লাছ পঢ়োঁতে পঢ়োঁতে মেইনছৰলৈকে আমাৰ কণ্টেণ্ট ইনাফ হৈ যায়, লিখিব পৰাটোহে কথা। দেন ক্লাইমেট চেঞ্জ এণ্ড হেল্থ, আমাৰ হেল্থৰ ওপৰত কি ধৰণে এফেক্ট কৰে। এনেকুৱা হয়, আমাৰ ট্ৰপিকেল কাণ্ট্ৰিজবিলাকত ইউজুৱেলি কি হৈছে, আমি দেখিছোঁ আফ্ৰিকা হওক, আমাৰ ইণ্ডিয়া হওক, এই এৰিয়াবিলাকত গৰম বেছি হয়। গৰম হ'লে কি হয়, আমাৰ ভাইৰাছ, বেক্টেৰিয়া এইবিলাকৰ কাৰণে ছাৰ্ভাইভ কৰিবলৈ অলপ বেছি ইজিয়াৰ হয় কম্পেয়াৰ্ড টু আমাৰ ৱেষ্টাৰ্ণ কাউণ্টাৰ পাৰ্টছ, যিবিলাক কাণ্ট্ৰি অলপ ঠাণ্ডা জেগাত, টেম্পাৰেট জেগাত থাকে, তাত এই বেমাৰ আজাৰবিলাক কম হয়। প্লাছ তেওঁলোকৰ ছাৰ্ভাইভ কৰিবৰ কাৰণে অলপ কোল্ড টেম্পাৰেচাৰত কিছুমান বস্তু ইজি হয় আমাৰ কম্পেৰেটিভলি। চ' আমাৰ ঠাণ্ডাৰ কাৰণে এইবিলাক গৰম কাৰণে অলপ ডিজিজেছবিলাক বেছিকৈ স্প্ৰেড হয়, আৰু আমাৰ কাণ্ট্ৰিজবিলাক সেইকাৰণে বেছি ডেভেলপিং ষ্টেটত আছে, যিখিনি আমাৰ ট্ৰপিকেল কাণ্ট্ৰিজবিলাক। চ' এতিয়া ক্লাইমেট চেঞ্জ যদি হৈ বেছিকৈ গৈ আছে, তেতিয়া কি হ'ব, আমাৰ আৰ্থৰ এতিয়া এইবিলাক এৰিয়াজো, টেম্পাৰেট এৰিয়াজবিলাকো যেতিয়া শ্লাইটলি ৱাৰ্মাৰ ষ্টেট এটাত গৈ আছে, তাতো এই ধৰণে ডিজিজেছবিলাক বাঢ়ি যোৱা বেছি ইনক্ৰিজ হোৱা আমি দেখা পাম। সেইধৰণে কিছুমান এইবিলাক এটা চাৰ্টত ইনক্লুড কৰি থোৱা আছে, আপোনালোকৰ কাৰণে ৰিভাইজ কৰিবলৈ ইজি হ'ব। কিছুমান ৰাইজিং টেম্পাৰেচাৰ্ছ, CO2 লেভেল ৰাইজ হোৱাৰ কাৰণে, কিছুমান বেমাৰ ৰিলেটেড টু ৰাইজিং চি লেভেল, এক্সট্ৰিম ৱেডাৰ হৈ যোৱাৰ কাৰণে, যেনে আমাৰ হিট ৱেভছ, ড্ৰাউট, ফ্লাড, এইবিলাক কি হৈছে এক্সট্ৰিম কিছুমান ৱেডাৰ বা চাইক্ল'ন, এইবিলাক
কিছুমান আমাৰ তাৰ কাৰণে ৰিলেটেড আমাৰ এয়াৰ পলিউশ্যন বাঢ়িছে। এয়াৰ পলিউশ্যন কি হৈছে তাৰ কাৰণে এজমা, কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজেছ এইবিলাক আমাৰ বেছিকে হ'বলৈ ধৰিছে। দেন চেঞ্জেছ ইন ভেক্টৰ ইক'লজিবিলাক যেতিয়া চেঞ্জ হৈছে, তেতিয়া বেক্টেৰিয়া, ভাইৰাছ এইবিলাক বেছি হৈছে, মেলেৰিয়া, ডেংগি, এনকেফেলাইটিছ এইবিলাক বেছিকে বাঢ়ি যোৱা দেখা পাই গৈছে। দেন এলাৰ্জি যিবিলাক কজিং ফেক্টৰ্ছবিলাক সেইবিলাকো বাঢ়িছে, ৰেছপিৰেটৰী এলাৰ্জিজ, এজমা এইবিলাক বাঢ়িছে। ৱাটাৰৰ কাৰণে কলেৰা, ক্ৰিপ্ট'স্পৰিডিয়াচিছ এইবিলাক এনেকুৱা ধৰণৰ বেক্টেৰিয়েল কিছুমান ডিজিজ বাঢ়িছে। এলগেল ব্লুম, সেইটো আমি গম পাইছোঁ ৰিলেটেড কি হয়। সেই ধৰণে মানুহৰ লগতে গোটেই এনভাইৰনমেণ্টটোত এফেক্ট কৰিছে। ফুড এণ্ড ৱাটাৰ ছাপ্লাই ইম্পেক্টছ, মেল নিউট্ৰিশ্যন, যদি ফুড নাথাকে, ফুডৰ ৰিলেটেড আকৌ ইৰিগেশ্যন কৰিব নোৱাৰিলে ক্ৰপছ নহ'ব, সেইবিলাক ৰিলেটেড মেল নিউট্ৰিশ্যন, ডায়েৰিয়া এনেকুৱা ধৰণৰ ডিজিজেছ। দেন মাইগ্ৰেশ্যন, যেতিয়া আমাৰ কোষ্টেল এৰিয়াবিলাক ডিগ্ৰেড হৈছে, ফ'ৰ্চড মাইগ্ৰেট কৰিব লগা হৈছে, বা ডেজাৰ্ট এৰিয়া, ছেমি এৰিড এৰিয়াবিলাক যেতিয়া বেছি এৰিড হৈ যাবলৈ ধৰিছে, তাৰ কাৰণে ফ'ৰ্চফুলি মাইগ্ৰেট কৰিব লগা হৈছে। মাইগ্ৰেট কৰিছে মানে তেওঁলোকে ক'ত কৰিব, আৰু য'ত মানুহ এক্সিষ্ট অলৰেডি কৰে তেনেকুৱা জেগাত কৰিব। তেনেকুৱা জেগাত কৰিলে কি হ'ব, তাত আগৰ পৰা থকা মানুহৰ লগত কিছুমান কনফ্লিক্টছ আহি যাব। আমি এনেকুৱা কনফ্লিক্টবিলাক দেখা পাই থাকোঁ হয়নে, মানুহৰ মাজত হোৱা কনফ্লিক্ট কেতিয়াবা বেলেগ বেলেগ ৰিজনৰ কাৰণেও হয়। মেণ্টেল হেল্থ ইম্পেক্টছ, আৰু সেইবিলাক কনফ্লিক্ট হৈ থাকিলে মেণ্টেলি আমাক ইম্পেক্ট পেলায়, সেইটো নেচাৰেলি হ'বই। দেন হিট ৰিলেটেড ইলনেছ, ডেথ, আমাৰ হিট ৱেভছবিলাকত ডেথ হোৱা শুনিছে আপোনালোকে। এনেকুৱা ধৰণৰ কিছুমান ইম্পেক্ট পৰে ডিউ টু ক্লাইমেট চেঞ্জ। আমি পটককৈ ভাবিলে গম নাপাওঁ, বাট দেন অলপ ডিপ যেতিয়া থিংকিং কৰোঁ, ইনডিৰেক্ট কিছুমান ক্লাইমেট চেঞ্জৰ আমাৰ ইফেক্টছ আমি দেখা পাওঁ। ক্লাইমেট চেঞ্জ প'জেছ এ হোষ্ট অফ থ্ৰেটছ টু দ্য ছাৰ্ভাইভেল অফ মেনকাইণ্ড। এনেকুৱা কিছুমান এৰিয়া থাকিব য'ত বহুত বেছি ডিজিজ এটা এণ্ডেমিক হৈ গৈছে। দেন সেই ধৰণে ডিজিজবিলাকে কেতিয়াবা কি কৰে, এটা এৰিয়াৰ গোটেই মানুহখিনিকে হিচাপে ফৰ্ম হৈ যাব পাৰে। A warmer and more variable climate would result in higher level of air pollution. যিমান গৰম হ'ব, সিমান ৰেইন কম হ'ব, এয়াৰ পলিউশ্যন বেছি হ'ব। Increased transmission of diseases through unclear water. Water scarcity, stress এইবিলাক হ'লে unclear water consumption ফ'ৰ্চফুলি কৰিব লগা হ'ব পাৰে। তেতিয়া সেইবিলাকত কি হ'ব আমি জানো, ডিজিজেছ ট্ৰান্সমিট হ'ব, বিকজ পিয়ৰ ৱাটাৰ ইজ ছ' ইম্পৰ্টেণ্ট ফৰ আছ। Increase in number of deaths due to greater frequency and severity of heat waves. Heat waves related deaths বহুত হৈ থাকে। আমাৰ ইয়াত ইমান নহয়, but then দিল্লী চাইডে এইবিলাক বেছিকে হয়। গ্ৰেটাৰ ফ্ৰিকুৱেঞ্চিত হ'ব পাৰে। এতিয়া আগতে ইয়াৰলি এবাৰমান আহিছিলে, এতিয়া মেইন আহা ছিজনটোৰ আগতেই 3বাৰমান হিট ৱেভছ আহি গৈছে আমাৰ ইণ্ডিয়াত। এণ্ড আদাৰ এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ হ'ব পাৰে, যেনে আমাৰ ফ্লাডো বেছি এক্সট্ৰিম হৈ যায়, ৰেইন বেছি এক্সট্ৰিম হৈ যায় কেতিয়াবা। এনেকুৱা ধৰণৰ প্ৰব্লেমছবিলাক হ'ব পাৰে। ইনক্ৰিজিং ফ্ৰিকুৱেঞ্চি অফ ফ্লাড এণ্ড ড্ৰাউটছ উইল লিড টু হায়াৰ ৰিস্ক অফ ডিজিজ ইনফেকশ্যনছ। আমি জানো ফ্লাডৰ পিছত সদায় কিমান বেমাৰ ডিজিজবিলাক হয়নে? সৰু ল'ৰা ছোৱালীবিলাক ইফেক্ট হয়, ৱাটাৰবিলাক পলিউটেড হৈ যায়, কণ্টেমিনেট হৈ যায়। Lack of fresh water during droughts and contamination fresh water supplies during flood compromise hygiene and thus increasing rates of diarrheal diseases. তেওঁলোকৰ কাৰণে ঘৰবিলাক কেতিয়াবা বুৰি যায় পানীত, ওখ ঠাইত আশ্ৰয় ল'ব লগা হয়। বাট তেতিয়া কি হয়, আকৌ তাত সদায় যিবিলাক আমাৰ বেচিক এমিনিটিজ লাইক ড্ৰিংকিং ৱাটাৰ সেইটোও আনএভেইলেবল হৈ যায়। তেনেকুৱাত কি হয়, সেই পলিউটেড ৱাটাৰবিলাক খাবলৈ তেওঁলোক বাধ্য হৈ যায়। ডিজিজবিলাক তেনেকৈ ফৰ্ম হয়। কোনোবাই ইয়াতে ফিচিজ ক'ৰবাত দেখিব, ক'ৰবাত সেইটো ৱাটাৰে কনজাম কৰিব লগা হ'ব পাৰে। তেনেকুৱা ধৰণৰ কিছুমান ৰিয়েল লাইফ চিটুৱেশ্যনছ একচুৱেলি হৈছে আমাৰ ইয়াত। চ' সেইবিলাক বস্তুৰ ফ্ৰিকুৱেঞ্চি আৰু বেছি বাঢ়ি যাব যদি এই ক্লাইমেট চেঞ্জটো আমি ইয়াতে ৰখাব নোৱাৰোঁ, গ্ল'বেল ৱাৰ্মিংটো যদি আমি ষ্টপ কৰিব নোৱাৰোঁ। চ' হাইজিন, ডায়েৰিয়া এইবিলাক ডিজিজ বেছিকৈ হ'ব পাৰে। Flooding also creates opportunities for breeding of disease-carrying insect like mosquitoes. Mosquitoes বিলাক আমি জানোৱেই সদায় পানীত ব্ৰিড কৰে,
এণ্ড পানী সেইকাৰণে জমা ৰাখিব নালাগে বুলি কয় বাট দেন ফ্লাড হ'লে কি কৰিব তেওঁলোকে চ' সেইবিলাক থাকে মস্কিটোজ ইনক্ৰিজ হয় তেনেকে ডিজিজো ইনক্ৰিজ হৈ যায় climate change induced migration makes stable regions overcrowded and unhygienic conditions resulting in transmission of diseases like Japanese encephalitis and malaria so এতিয়া এটা জায়গাত ফ্লাড হৈছে তাৰ মানুহবিলাক সেইকাৰণে লাহে লাহে মাইগ্ৰেট কৰিব ধৰিছে বাট দেন তেওঁলোক অলৰেডি ইনফেক্টেড হৈ গৈছে চ' তেওঁলোকে এতিয়া অলৰেডি যিবিলাক ক্ৰাউডেড এৰিয়াবিলাক আছে তেনেকুৱা এটা জেগাত শ্বিফ্ট কৰিছে সেই ষ্টেবল ৰিজনবিলাকতো কি কৰিছে অভাৰ ক্ৰাউড এটা চিটুৱেশ্যন ক্ৰিয়েট কৰিছে তেওঁলোকে লগত ডিজিজবিলাক লৈ গৈছে চ' ফৰ দ্য চেক অফ ৰেফিউজিজ যদি শ্বেল্টাৰো দিয়ে আকৌ সেইবিলাক কিছুমান আকৌ থ্ৰেটছো থাকে হোষ্টখিনিৰ কাৰণে তাত কি হ'ব ট্ৰান্সমিশ্যন অফ ডিজিজেছ লাইক জাপানিজ এনকেফেলাইটিছ মেলেৰিয়া এইবিলাক আমি শুনো হয়নে এভৰি ইয়াৰ আফটাৰ ফ্লাড ছিজন বা তেনেকুৱা এটা ছিজনত প্ৰায় আহে এইবিলাক এটা লাইক ৱেভ প্ৰায় নিউজত দেখাই পোৱা যায় এভৰি ইয়াৰ about encephalitis WHO India studies have indicated that due to rising temperatures, malaria cases are being reported for the first time from countries like Nepal and Bhutan. এইকেইখন অলপ ঠাণ্ডা countries. So, আগতে ইয়াত ইমান malaria বা এনেকুৱা কেছবিলাক ইমান পোৱা নগৈছিল. বহুত rare আছিল. But এতিয়া global warming increase হোৱাৰ লগে লগে rising temperatures কাৰণে কি হৈছে তাতো মেলেৰিয়া কেছবিলাক বাঢ়ি যোৱা দেখা পোৱা গৈছে WHO ৰিপৰ্টৰ মতে Rising temperatures and changing patterns of rainfall are projected to decrease crop yields. এইটো আমি ফাৰ্ষ্ট সেইদিনাৰ পৰা ডিছকাছ কৰি আহিছোঁ নে ক্ৰপ yieldsত কি ধৰণে এফেক্ট কৰিব টেম্পাৰেচাৰ এটা প্লাণ্টক গ্ৰ' হ'বলৈ এটা অপটিমাম টেম্পাৰেচাৰ লাগে ফ্ৰম ধৰি লওক 18 to 30 ডিগ্ৰী তেওঁলোকে টলাৰেট কৰিব পাৰে বাট দেন যেতিয়া বেছি এইটো গ্ল'বেল ৱাৰ্মিং হৈ গৈছে নৰ্মেল টেম্পাৰেচাৰ যদি 25 to 35 40 হৈ যায় গছবিলাকে ভালকে ফ্লাৰিছ কৰিব নোৱাৰিব পাৰে যেন তেনে সাৰ্ভাইভ কৰিলেও ভালকে গ্ৰ' হ'ব নোৱাৰে যিমানটো তেওঁলোকৰ অপটিমাম কেপাচিটি আছিলে চ' তাৰ কাৰণে ক্ৰপ yieldsবিলাক কমি আহিব পাৰে আৰু ৰেইনফলত যেতিয়া চেঞ্জ হ'ব তাৰ কাৰণেও এফেক্ট কৰিব পাৰে পানী নাপালে গছ কেনেকৈ বাঢ়িব হয়নে In many developing countries, stressing food supplies which will ultimately translate into malnutrition and undernutrition. So, our developing countries বিলাকৰ কাৰণে বেছি risky হৈ যায় because আমাৰ food supply ওপৰত এটা stress কৰিব already আমাৰ বহুত মানুহ hungry থাকে হয়নে hunger indexত আমাৰ ইণ্ডিয়াৰ নম্বৰটো বহুত ভাল পজিশ্যনত নাই so সেইবিলাকৰ কাৰণে আৰু বেছি প্ৰব্লেম হৈ যাব পাৰে যদি আমি এইবিলাক টেকল নকৰো Emission of greenhouse gases has resulted in the depletion of ozone layer, which protects the earth from the harmful direct rays of the sun. The exposure of the UV rays of the sun leading to an increase in the incidence of skin cancer, eye diseases such as cataract, suppression of the immune system. So, আমি এটো last chapter টোৱে গোটেটো এটো ওপৰত আছিল about the depletion of ozone layer. তাৰ কাৰণে কি ধৰণে GHG বিলাক তাৰ কাৰণে responsible কেনেকে হাৰ্ম হৈছে আৰু ওজন লেয়াৰটো আমাৰ কাৰণে কিয় ইম্পৰ্টেণ্ট আছিল আমাক প্ৰটেক্ট কৰি ৰাখিছিল ফ্ৰম দ্য ডিৰেক্ট ৰেজ অফ দ্য ছান আমাৰ UV ৰেজবিলাকৰ পৰা আমাক প্ৰটেক্ট কৰি ৰাখিছিল বাট আমাৰ GHG বিলাকৰ কাৰণে ওজন লেয়াৰ ডিপ্লিট হৈ আমি ডিৰেক্টলি এতিয়া তাৰ এক্সপ'জড হৈ গৈছো The exposure to the UV rays of the sun leading to an increase in the incidence of skin cancer. এইটো main point skin cancer সেইটো কাৰণে sunscreen লগোৱাটো বহুতেই ইম্পৰ্টেণ্ট দো এনেকুৱা লাগে এইটো স্কিন কেয়াৰৰ পাৰ্ট নিচিনা বাট দেন নো ইট শুড বি এ ৰেগুলাৰ হেবিট আমি বাহিৰত ওলালেও বা ভিতৰত থাকিলেও সদায় sunscreen লগোৱাটো very important eye diseases such as cataract এইবিলাক হ'ব পাৰে from UV rays suppression of the immune system আমাৰ immune system টো overall weak কৰি দিব পাৰে by this UV rays generally এই ৰেজ বিলাক একচুয়ালি আমি যিমান পাৰি এভয়েড কৰিব লাগে ইভেন আমাৰ হেলথ ইন্ডাষ্ট্ৰিটো যিবিলাক ৰেজ ইউজ হয় সেইবিলাকো পাৰিলে আমি
এভইড কৰিব লাগে বিকজ ছাইড ইফেক্টছ থাকে, পটককৈ দেখা নাপাব পাৰে বা এবাৰ দুবাৰ নহ'ব পাৰে, বাট বহুত বেছি ফ্ৰিকুৱেণ্টলি লৈ থাকিলে তাৰো ছাইড ইফেক্ট থাকিব পাৰে। চ' এই ৰেজবিলাকৰ পৰা পাৰিলে আমি বাচি থাকিব লাগে। আমব্ৰেলা ইউজ কৰক, ছানস্ক্ৰীন ইউজ কৰক, বিকজ অলৰেডি আমাৰ বহুতখিনি ডিগ্ৰেড হৈ গৈছে। নিজকে বচাই ৰখাটো এটা উপায়, প্লাছ যিমান পাৰি আৰু কণ্ট্ৰিবিউশ্যন নকৰাটো আমাৰ কাৰণে ভাল হ'ব ফৰ ছাষ্টেইনেবল গ্ৰ'থ অফ আৱাৰ কাণ্ট্ৰি। চ' ইমানলৈকে আছিল ইম্পেক্ট অফ ক্লাইমেট চেঞ্জ ইন দ্য ৱৰ্ল্ড এণ্ড ইণ্ডিয়া। টপিকবিলাক বৰিং হৈ গৈছে নেকি? অ'কে, ঠিক আছে। আই হোপ নট। আৰু এইখিনিলৈকে সকলোৰে ক্লিয়াৰ বুলি এজিউম কৰিব পাৰোঁ। পাব, ডেফিনেটলি পাব। গোটেই চেপ্টাৰখিনিৰে PDF পাব। চেপ্টাৰবিলাক হৈ যোৱাৰ পিছত এটা এটাকে দি থকা হয়, চ' ডেট যিমান পাৰি আপডেটেড ভাৰ্জন এটা দিব পাৰোঁ। ফাৰ্ষ্টে গোটেইখিনি দি দিয়া হৈছিল, বাট দেন যিমান আমি আগবাঢ়িছোঁ সিমানেই নতুন বস্তু আপডেট কৰি থকা হৈছে। যিমান পাৰি নিউজ আৰু এনভাইৰনমেণ্টটো এনেকুৱা এটা টপিক, মানে এইটো সদায় আপডেট হৈ থাকিব, এভৰিডে আপডেট হ'ব, নতুন নতুন বস্তু আহি থাকিব, পলিচিজ ফৰ্ম হৈ থাকিব, নতুন স্পিচিজ আহি থাকিব, নতুন অৰ্গেনাইজেশ্যন ফৰ্ম হৈ থাকিব। ৰেকৰ্ডেড ক্লাছেছ আপলোড হৈছিল, গোটেইখিনি হৈছে নাই সেইটো মই ক'ব নোৱাৰিম। হৈছে? অ'কে, মষ্ট প্ৰবেবলি হৈ থাকিব লাগে, হৈ আছে ন? অঁ, ঠিক আছে। হয় নেকি? যিটো এটা নতুন লিংক এটা দিছিল নেকি ছাৰে? গ্ৰুপত দিছিল আই থিংক, তাত চেক কৰিবচোন। তাত আছিলে মই লাষ্ট চেক কৰোঁতে। নাই পোৱা। তেওঁলোকে পাইছোঁ বুলিও কৈছে, লিংকটো নাই পোৱা। মেইন যিটো CCOGP গ্ৰুপটো যে, তাতে এবাৰ চাবচোন। আমাৰ ৰিচেণ্টলি ছাৰে শ্বেয়াৰ কৰিছিলে। লিংকছত গৈ বহুতো টেক্সট আহি থাকে বাৰু। লিংকছত গৈ পিনি চাব, এটা নিউ লিংক বুলি দিছিলে নেকি, অফ ৰেকৰ্ডেড ক্লাছেছ এনেকে। দিয়া আছে, আপোনালোকে চাবচোন বাৰু। মই ছাৰক কৈ দিম, যদি পাৰে তেওঁ কৰি দিব। নহ'লে কোনোবাই সেইটো টেক্সট পিন কৰি দিব পাৰে। ঠিক আছে, এইটো চেপ্টাৰলৈকে সকলোৰে ক্লিয়াৰ হৈছে? অ'কে, তেনেহ'লে আমি নেক্সট চেপ্টাৰ মুভ অন কৰোঁ। চেপ্টাৰ 21। ইমান ক্লাইমেট চেঞ্জ চিঞৰিলোঁ, ইমান ইম্পেক্ট পেলাইছে, এইবিলাক কৰিলোঁ। এতিয়া নেক্সট আছে মিটিগেশ্যন ষ্ট্ৰেটেজিজ। যি অলপ পেনটো মাজে মাজে ডিষ্টাৰ্ব কৰিছে। অ'কে, ফাইনেলি অলপ জুম ইন কৰিব পাৰিলোঁ।
দেখা পাইছেনে মই ইয়াতকৈ জুম কৰিব পৰা নাই ক্লিয়াৰ হৈছে নে দেখিছেনে words বিলাক হৈছে ঠিক আছে then আমি chapter 21 start কৰো mitigation strategies for climate change ৰখাবৰ কাৰণে আমি কি কৰিব পাৰো so এইটো chapter বহুতখিনি এনেকুৱা টপিকো আছে যিবিলাক এতিয়ালৈকে theoretical হৈ আছে তাৰ ওপৰত ৰিসাৰ্চ চলি আছে তেওঁলোকে গুটেখিনি এতিয়ালৈকে এপ্লাই কৰিব পৰা ষ্টেট নাই হোৱা বাট দেন কিছুমান ষ্টাৰ্ট কৰিছে এনেকুৱা ধৰণৰ ৰিসাৰ্চ চলি আছে এতিয়া সো এনেকুৱা যদি কিবা এটা দেখে যে আনবিলিভেবল আনহাৰ্ড কেতিয়াবা সো হ'ব পাৰে কেতিয়াবা এইবিলাক জাস্ট নতুন ফেজত আছে ঠিক আছে ডিসক্লেইমাৰ এটো সো ফাৰ্স্ট আছে আমাৰ কাৰ্বন সিকুৱেষ্ট্ৰেচন আমি কাৰ্বন ৰিলিজ কৰি আছো হয়নে এতিয়া কাৰ্বন ক্যাপচাৰ কৰিব কাৰণেও আমাক কিছুমান উপায় লাগে also known as carbon capture and storage CCS বুলি তাক শৰ্ট কে কয় মানে কাৰ্বন সিকুৱেষ্ট্ৰেচন কেনেকে কাৰ্বনটো ধৰি ৰাখিব পাৰি ক্যাপচাৰ কৰিব পাৰি আৰু somewhere in some form তাক ষ্ট'ৰ কৰি থৈ দিব পাৰি হেতু হৈছে কাৰ্বন সিকুৱেষ্ট্ৰেচন বিকজ গুটেখিনি আমাৰ এয়াৰত যিমান আহি আছে আমি গম পাইছো আমাৰ কাৰণে হাৰ্মফুল হৈ গৈছে গ্লোবাল ওয়াৰ্মিং কজ কৰিছে হিট আপ হৈ গৈছে আমাৰ অৰ্থখন সো সাইন্টিষ্টসকলে ট্ৰাই কৰি আছে নতুন ways to capture the carbon then it is a technique to tackle global warming by capturing CO2 at the power stations industrial sites or even directly from the air and permanently storing it underground এতিয়া আমাৰ পাৱাৰ ষ্টেচন বিলাকত ফসিল ফুয়েল যত বাৰ্ন হয় তাত হাইয়েষ্ট এমাউন্ট অফ কাৰ্বন ডাই অক্সাইড ৰিলিজ হৈ থাকে হয়নে ইন্ডাষ্ট্ৰিজ বিলাকত আমাৰ এয়াৰত আহে ফ্ৰম দ্য মটৰ ভেহিকলছ বিলাকৰ পৰা ফ্ৰম দ্য ডিকম্পোজিশন কিবা কিবি কাৰণে আমাৰ এয়াৰটো ৰিলিজ হৈ থাকে কাৰ্বন ডাই অক্সাইড সো ফাৰ্স্ট আমি টেকল কৰিবলৈ হলে এই এৰিয়া বিলাকৰ পৰা আমি ক্যাপচাৰ কৰিব লাগিব ক্যাপচাৰ কৰি কবাত পাৰ্মানেন্টলি ষ্ট'ৰ কৰিব লাগিব এন্ড ষ্ট'ৰিং বিলাক ম্যাক্সিমাম হয় আন্ডাৰগ্ৰাউণ্ড so that আকৌ এয়াৰত আহি মিক্স হৈ আকৌ হাৰ্ম কৰিব নোৱাৰে তেনেকে সো আতৰাই ৰাখিবলৈ যিমান পাৰি ট্ৰাই কৰা হয় আন্ডাৰগ্ৰাউণ্ড ৰাখি it is long term storage of carbon dioxide or other forms of carbon to mitigate global warming আমি গম পাইছো গ্লোবাল ওয়ার্মিং মিটিগেশনৰ কাৰণে কাৰ্বন বিলাক ক্যাপচাৰ কৰি ষ্ট'ৰ কৰা হয় carbon dioxide বা other forms of carbon it can be carbon monoxide methane ethane anything বা যিকোনো কাৰ্বনৰ other forms so হেবিলাক form capture কৰি store কৰা হয় এতিয়া the area into which carbon is pumped and absorbed is called the carbon sinks কি হয় আমি আকৌ পঢ়িম naturally যিবিলাক এৰিয়াত কাৰ্বনটো ক্যাপচাৰ কৰি ষ্ট'ৰ কৰি থৈ দিয়া হয় যিবিলাক এৰিয়া এবজৰ্ব কৰি থৈ দিয়ে সেই এৰিয়া বিলাকক কি কয় কাৰ্বন সিঙ্ক সো আমি একদিন পঢ়ি আহিছো ওশেন বিলাকে বহুত কাৰ্বন ষ্ট'ৰ কৰি থয় এন্ড এতিয়া ওভাৰ হৈ যোৱাৰ কাৰণে আমাৰ প্ৰবলেম হৈ গৈছে ওশেন এচিডিফিকেশন হৈ গৈছে সো নেচাৰেলি কাৰ্বন ক্যাপচাৰ কোনে কৰে ওশেনছ বিলাকে কৰে ফৰেষ্ট বিলাকে কৰে সয়েলত কৰে মাইক্ৰো অৰ্গানিজমছ থাকে সেইবিলাকে কি কৰে সয়েলত এই কাৰ্বন ডাই অক্সাইড বিলাক ক্যাপচাৰ কৰি দিয়ে এন্ড ষ্ট'ৰ কৰি দিয়ে তাৰ পিছত আছে কিছুমান আৰ্টিফিশিয়াল সিঙ্ক যেনে আমাৰ depleted oil reserves এটা suppose area আছে land area ইয়াত oil reserve আছে ইয়াৰ পৰা oil উলিওৱা হ'ল এই এৰিয়া বিলাকত কি কৰে আকৌ প্লান্টস কিছুমান যিবিলাকে কাৰ্বন ক্যাপচাৰ কৰি থৈছে সেইবিলাক ইয়াতে ষ্ট'ৰ কৰি থৈ দিয়া কিছুমান সিস্টেম আছে ইয়াতে কিছুমান এনেকুৱাও হয় যে ইয়াতে যিটো লাষ্ট কোন গ্যাস বা অয়েল বা কিবা আছে হেকন উলিয়াবৰ কাৰণে কেতিয়াবা ফৰ পুশিংও এই বায়োমাস বা কিবা এড কৰা হয় তেতিয়া তাৰ পৰাও কি হয় ৰিফিলিং ধৰণৰ এটা বস্তু হৈ যায় তেতিয়া কাৰ্বন বিলাক ক্যাপচাৰ হৈ থকা হে প্লান্টস এন্ড যিবিলাক বস্তু সেইবিলাক ইয়াত ভৰাই দিয়া হয় সেই ধৰণে এইবিলাক ৰিফিল কৰি দিয়া হয় কেতিয়াবা কিছুমান মাইন্স বিলাক থাকে সেই কিছুমান মিনাৰেল মাইন্স বিলাক কোল হক গোল্ড হক এনেকুৱা ধৰণৰ মাইন বিলাকতো কি কৰে কেতিয়াবা হে তেনে
কে artificial sink হিচাপে use কৰে to store the carbon. So, carbon capture and store কৰোতে তিনটা main step থাকে. Three main steps to carbon capture and storage. First কি হৈছে আমাৰ carbon gas টো আছে, carbon dioxide আছে. এই gas বিলাকটো suppose এটা industry পা ওলাই আছে হয়নে? এই gas বিলাকটো অকলে মই carbon dioxide বুলি ওলাই নাহে, mix হৈ আহিব বেলেগ gas. So তাৰ পৰা first হৈছে carbon dioxide টো separate কৰি পিনি তাক trap কৰি ৰখা. Trap কৰি পিনি তাৰ পিছত লৈ গৈছে এটা দূৰৰ transport কৰি লৈ গৈছে এটা storage য'ত কৰিব পাৰি তেনেকুৱা এটা লোকেশন আনে তেনেকুৱা এটা জেগাত তাক লৈ গৈছে দেন তাক ষ্ট'ৰ কৰি ৰাখিছে এটমস্ফিয়াৰ পৰা দূৰৰ পৰা so that হি আহি আকৌ এটমস্ফিয়াৰটো পলিউট কৰিব নোৱাৰে so তাত কি হ'ল তিনটা ষ্টেপ এটা হৈছে ফাৰ্ষ্ট ট্ৰেপিং দেন ট্ৰান্সপৰ্টিং দেন storing tinta step trapping and separating the carbon dioxide from other gases transporting this captured carbon dioxide to a storage location then storing the carbon far away from the atmosphere underground or deep in the ocean so tinta step trapping transportation and storing tinta step on carbon capture and storage hoy jay types of sequestration ebla kisuman naturally hoy kisuman man made enko dhonor hoy first hoise ocean sequestration carbon stored in the oceans কত কি ধৰণে কাৰ্বন বিলাক ষ্ট'ৰ হৈ থাকে তাৰ এটা টাইপ হৈছে আমাৰ ওচনত থকা কাৰ্বন বিলাক এতিয়া মানুহৰ এয়া কৰিব কাৰণে তেওঁলোকে কি কৰে আইৰণো পাম্প কৰাৰ কথা ভাবে ইন দ্য ওচেন আইৰণ বেছি হলে কি হ'ব কিছুমান ফাইটোপ্ল্যাংটনছ বিলাক বেছিকে গ্ৰো হ'ব আইৰণ পায় ফাইটোপ্ল্যাংটনছ বিলাক বেছি হলে কি হ'ব তাহাঁতি আকৌ কাৰ্বন এবজৰ্ব কৰিব এনেকুৱা ধৰণৰ কিছুমান ৰিসাৰ্চ চলি আছে so it can be either natural or man made then the geologic sequestration natural pore spaces in geological formations serve as reservoirs কিছুমান আমাৰ underground area থাকে য'ত pore থাকে space থাকে খালি it can be a purana mine বা তেনেকুৱা কিছুমান space in the rocks also হ'ব পাৰে সেই তেনেকুৱা যিবিলাক natural কিছুমান pore থাকে বা এনেকুৱা space থাকে সেই area বিলাকক reservoir হিচাপেও এই sequestration কৰা হয় terrestrial sequestration stored in the soils and vegetation এটো naturally হয় because আমি জানো গছ বিলাকে কি ধৰণে কাৰ্বন এবজৰ্ব কৰে and absorb কৰি গছত store কৰি ৰাখিব পাৰে in their body mass and soil বিলাকতো এয়াৰত যিবিলাক soilতো কিছুমান এয়াৰ ট্ৰেপ হৈ থাকে সেইবিলাকতো কি হয় কাৰ্বন ষ্ট'ৰ হৈ থাকিব পাৰে so ইয়াত আমি যি তিনটা টাইপ পঢ়িলো জিঅলজিক ওচেন সিকুৱেষ্ট্ৰেচন জিঅলজিক ওচেন আৰু টেৰেষ্ট্ৰিয়েল সিকুৱেষ্ট্ৰেচন আমি ষ্টাৰ্ট কৰিলো so জিঅলজিকটো অলপ বেছিকে ইউজ হয় বিকজ ইয়াৰ পৰা এক্সট্ৰেক্ট কৰিব কাৰণেও আকৌ ইজিয়াৰ হয় বুলি তেওঁলোকে ভাবিছে in short term geologic sequestration trapping mechanism তাৰ কিছুমান trapping mechanism থাকে কি ধৰণে man made কৰিবলৈ হলে কেনেকে কৰিব পাৰি কিছুমান mechanism বা naturally হৈ থকা কিছুমান mechanism এইবিলাক hydrodynamic trapping CO2 can be trapped as a gas under low permeability capped rock like natural gas কিছুমান এনেকুৱা rock system থাকে layers rock থাকে so এনেকুৱা কোনবা এটা এৰিয়াত কি হয় gas trap হৈ থাকে যেনেকে আমাৰ natural gas যেনেকে trap হৈ থাকে এই ধৰণে এই rock বিলাকত তাৰ পিছত ড্ৰিলিং কৰি মিলি gas বিলাক উলিওৱা হয় সেই ধৰণে এই কিছুমান কাৰ্বন ডাই অক্সাইডো ট্ৰেপ কৰি কেতিয়াবা নেচাৰেলি ট্ৰেপ হয় বা কেতিয়াবা ম্যান মেড ট্ৰেপিং কিছুমান কৰা হয় ইয়াত ষ্ট'ৰ কৰি থৈ দিয়া হয় আৰু এই ৰক বিলাক যেতিয়া কি হয় এই ৰক বিলাক ইয়াত পাৰ হ'ব পৰা কেপাচিটিটো কাৰ্বনৰ কম থাকে ৰক বিলাক বহুত হাৰ্ড হয় এণ্ড পৰছ ইমান নহয় তেতিয়া এইবিলাক ৰিলিজ হৈ যাব নোৱাৰে ইহঁতি ভালকে ষ্ট'ৰ হৈ থাকে so এনেকুৱা কিছুমান মেকানিজম solubility trapping carbon dioxide to কিবা এটা লিকুইডৰ লগত বা
কাৰ্বন ডাই অক্সাইডটো itself into a liquid form ট্ৰান্সফাৰ কৰি পিনি সেই soluble এটা liquid ফৰ্মত ষ্ট'ৰ কৰি ৰাখে এইটো হৈছে solubility trapping then mineral carbonation carbon dioxide can react with minerals fluids and organic matter in a geologic formation to form stable compounds বা matters iron magnesium calcium এইবিলাকৰ লগত কি কৰে CO2 react কৰি কেতিয়াবা সেই মিনাৰেল ফৰ্মত বা যেনেকৈ ores বিলাক থাকে বা ফ্লুইডছ হিচাপে বা অৰ্গেনিক মেটাৰৰ লগত মিক্স হৈ পিনি তাহাঁতি মিনাৰেল কাৰ্বনেশ্যন হিচাপে ট্ৰেপ হৈ থাকিব পাৰে সেইটো এটা টাইপ হৈছে কাৰ্বন সিকুৱেষ্ট্ৰেশ্যনৰ combination of hydrodynamic and solubility sequestration is the most effective hydrodynamic and solubility মানে in the liquid form convert কৰি সেই rock layersৰ underত যেতিয়া ট্ৰেপ কৰি ৰাখিব পাৰে হেতু হৈছে কি কৈছে তেওঁলোকে যে এটো most effective way বুলি তেওঁলোকে ভাবিছে কাৰ্বন ট্ৰেপ কৰি ৰাখিবৰ কাৰণে সো এটো এটা ডায়াগ্ৰাম কি ধৰণে কাৰ্বন ডাই অক্সাইড ফৰেষ্ট বিলাকে লয় এণ্ড ষ্ট'ৰ হৈ থাকে কাৰ্বন ডাই অক্সাইড প্ৰডাকশ্যন বিলাক ক'ৰ পৰা হয় fuels power plants woods plastics এইবিলাকৰ পৰা depleted oil reserve বিলাকত ষ্ট'ৰ কৰি থব পাৰি এইবিলাক এই ধৰণে কিছুমান ডায়াগ্ৰাম আৰু capture কেনেকে ইয়াত capture কৰি ইয়াৰ পৰা separation কৰি ইয়াত এনেকে ষ্ট'ৰ কৰি থৈ দিয়ে তেনেকুৱা দেন আছে এটা টপিক কাৰ্বন সিঙ্ক আমি অকমান আগত পাইছিলো নে নেচাৰেল সিঙ্ক আৰ্টিফিশিয়াল সিঙ্ক এইবিলাক সো নেচাৰেলত কি আছিল কাৰ্বন সিঙ্ক হোৱা নেচাৰেল কি আছিল আৰ্টিফিশিয়াল কি আছিল ওশান আছিল নেচাৰেল বা ফৰেষ্ট বা সইল এইবিলাক নেচাৰেল আছিল ঠিক আছে then carbon sink anything that absorbs more carbon from the atmosphere than it releases example plant ocean soil etc এই এৰিয়া বিলাকৰ পৰা যিমান কাৰ্বন ৰিলিজ হয় তাতকে বেছি তাহাঁতি ক্যাপচাৰ কৰে এইবিলাকক কি কয় কাৰ্বন সিঙ্ক ওশান ফৰেষ্ট সেইকাৰণে কাটিব নালাগে বুলি আমাক কৈ থাকে বিকজ কাৰ্বন ক্যাপচাৰ কৰিব পাৰে আমাৰ প্ল্যান্ট বিলাকে ওশান বিলাকে দেন আমি দুটা বস্তু পঢ়িছিলো এটা হৈছে ব্ৰাউন কাৰ্বন ব্ল্যাক কাৰ্বন এইবিলাক মনত পৰিছে নে এইবিলাক আছিল কিছুমান হাৰ্মফুল কাৰ্বন বা সুট বা এৰোসল এইবিলাক আছিল মনত পৰিছে নে ব্ৰাউন কাৰ্বন ব্ল্যাক কাৰ্বন পিছনে এইবিলাক আছিল pollutants and on the other hand কি হৈছে আমাৰ গ্ৰীন কাৰ্বন ব্লু কাৰ্বন বুলি আৰু দুটা কনসেপ্ট আছে গ্ৰীন কাৰ্বনটো ইমেজিন কৰিব পাৰিছে চাগে ইটস ৰিলেটেড টু প্লান্টস টেৰেষ্ট্ৰিয়েল প্লান্টস বিলাকে যি ধৰণে কাৰ্বন ক্যাপচাৰ কৰি ৰাখে সেই কাৰ্বন ক্যাপচাৰটো কি কয় গ্ৰীন কাৰ্বন and then blue to সদায় ৰিলেটেড কি একুৱেটিক মেৰাইন এনেকুৱা ধৰণৰ বস্তুবিলাকৰ লগত ব্লু to হয়নে সো এই ধৰণে এই মেৰাইন এৰিয়া বিলাক ওশান বিলাক এইবিলাকে যি বা ওশানৰ যিবিলাক প্লান্টস এণ্ড এনিমেলস থাকে এই বস্তুখিনিয়ে যেতিয়া কাৰ্বনটো ক্যাপচাৰ কৰি ৰাখে তাক কি কয় গ্ৰীন কাৰ্বন বা ব্লু কাৰ্বন green and blue carbon sequestrate the atmospheric greenhouse gases আমি গম পাওঁ atmospheric greenhouse gases বিলাক green carbon বা blue carbon হিচাপে ষ্ট'ৰ হৈ থাকে green carbon to কি হৈছে the carbon removed by photosynthesis and stored in the plants and soil of natural ecosystem আমাৰ terrestrial areas যিবিলাক soil বিলাক আছে বা plants বিলাক আছে through photosynthesis আৰু এইবিলাক সার্কুলেশন বিলাক এইবিলাকৰ পৰা কাৰ্বন যেতিয়া ক্যাপচাৰ হৈ থাকে তাক কি কয় গ্ৰীন কাৰ্বন দেন আছে ব্লু কাৰ্বন coastal aquatic and marine carbon sinks held by the indicative vegetation marine organisms and sediments so
কোষ্টেল এৰিয়াজ বিলাকত আমাৰ কি থাকে মেংগ্ৰোভছ এস্টুৱাৰিজ এইবিলাক থাকে হয়নে তাত কি থাকে সেডিমেন্টছ বিলাক থাকে গছৰ যিবিলাক ৰুটছ বিলাক এনেকুৱা ৰুটছ বিলাক থাকে আমি পঢ়িছিলো নে ষ্টিল ৰুটছ প্ৰপ ৰুটছ নিউমেটফৰ্ছ এইবিলাক ৰুটছত কি থাকে ইয়াত সেডিমেন্টছ বিলাক থাকে যিখিনি তাত কি থাকে কাৰ্বন সিঙ্ক হৈ থাকে এই ট্ৰিজ বিলাকৰ পৰা যেতিয়া ডেড ফলেন মেটাৰ বিলাক এই এৰিয়া বিলাকত জমা হৈ থাকে তেতিয়া কি হয় সেডিমেন্টছ বিলাকত কাৰ্বন ষ্ট'ৰ হৈ থাকে সেইটো কাৰণে এটো কি হৈছে ব্লু কাৰ্বনটো আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট কোষ্টেল একুৱেটিক এণ্ড মেৰাইন কাৰ্বন সিঙ্কছ হেল্ড বাই দা ইণ্ডিকেটিভ ভেজিটেশ্যন তাত যিটো এৰিয়া যি ধৰণৰ ভেজিটেশ্যন আছে সেইবিলাক আৰু মেৰাইন organisms and sediments. The coastal ecosystems are very efficient at sequestering and storing carbons. Coastal ecosystem বিলাক বহুত বেছি efficient হয় এই store কৰাত আৰু capture কৰাত. And compared to the terrestrial areas, এটা square kilometer এটা area terrestrial যিমান sequestrate কৰিব পাৰিব তাতকৈ বহুত বেছি times coastal areas coastal ecosystem বিলাকে capture কৰিব পৰাৰ capacity থাকে prevents degradation and promote restoration of coastal ecosystem কিয় important আমাৰ কাৰণে blue carbon because এতিয়া ecosystem আমাৰ এইবিলাক estuaries mangroves বিলাক যাতে degrade নহয় তাৰ কাৰণে আমি try কৰিব লাগে তাৰ যিমান অলৰেডি যিমান ডিগ্ৰেড হৈ গৈছে আৰু বেছি হোৱাৰ পৰা আমি প্ৰিভেন্ট কৰিব লাগে আৰু ৰিষ্ট'ৰ কৰিবলৈ আমি যিমান পাৰি ট্ৰাই কৰিব লাগে প্ৰমোট কৰিব লাগে so that ব্লু কাৰ্বন বিলাক বাচি থাকে আৰু সিকুৱেষ্ট্ৰেট হৈ থাকে ষ্ট'ৰেজ হৈ থাকে coastal ecosystem of mangroves tidal marshes seagrass etc are rapidly disappearing আৰু কি হৈছে এটো আমাৰ কাৰণে সবতকে বেছি ইম্পৰ্টেন্ট আৰু এটোৱে কি হৈছে rapidly disappearing হেতু কাৰণে আমি এক্সট্ৰা ইম্পৰ্টেন্স দিব লগাটো necessary হৈ পৰিছে Their disappearance does not only stop sequestering carbon but also release their stores of carbon আৰু যিমানে এই coastal ecosystem বিলাক degrade হ'ব তাৰ পৰা দুটা ধৰণে আমাৰ harm হ'ব first হৈছে তাহাঁতি যিটো carbon capture কৰে হেতুটো কৰিছে হেতু যদি এইবিলাক নাথাকা হৈ যায় ইকোসিস্টেম বিলাক অলৰেডি হে কাৰ্বন এবজৰ্ব কৰা বস্তুবিলাক নাইকিয়া হৈ যাব কাৰ্বন খিনি এয়াৰত ৰিলিজ হৈ থাকিব লগতে কি হ'ব এই ডেড মেটাৰ বিলাক যেতিয়া ডিকম্পোজ হ'ব তাহাঁতৰ তাত গাত থকা কাৰ্বন বিলাক আকৌ এক্সট্ৰা এড হৈ যাব আগৰ পৰা আছে যিটো কাৰ্বন তাৰ লগতে আৰু বেছি কাৰ্বন এড হৈ যাব তেতিয়া কি হ'ব দুটা ধৰণে আমাৰ হাৰ্ম হ'ব কাৰ্বন বেছি হৈ গৈ থাকিব সো আমাৰ তাৰ কেয়াৰ লোৱাটো ভেৰি ইম্পৰ্টেন্ট আৰু সেই ইম্পৰ্টেন্ট হয় কাৰণে এটা ব্লু কাৰ্বন ইনিচিয়েটিভ বুলি এটা ইনিচিয়েটিভ লোৱা হৈছে কোনে কোনে লৈছে ইট ইজ আ ইন্টাৰনেশ্যনেল কোঅপাৰেচন ইয়াত কি আছে কনজাৰভেশ্যন ইন্টাৰনেশ্যনেল বুলি এটা অৰ্গেনাইজেশ্যন IUCN কি হয় আমি জানো এণ্ড ইণ্টাৰগভৰ্ণমেণ্টেল অceanic কমিশ্যন অফ UNESCO এই তিনটা মেইনলি প্লাছ আৰু আদাৰ গভৰ্ণমেণ্টছ আৰু ৰিচাৰ্চ অৰ্গেনাইজেশ্যন ৰিচাৰ্চ ইনষ্টিটিউশ্যন নন NGO বিলাক ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন বিলাক আৰু কমিউনিটিজ বিলাকে একেলগে লগ কৰি এটা ইনিচিয়েটিভ লৈছে দ্য ব্লু কাৰ্বন ইনিচিয়েটিভ It is the first integrated program with a comprehensive মানে detailed and coordinated global agenda এটা world wide এটা international এটা global agenda এটা লৈছে so that only তেওঁলোকে focus কৰিছে blue carbon ওপৰত so it is first of its kind to mitigate the climate change যিটো marine ecosystem আমি conserve কৰিলে restore কৰিলে যিটো আমি climate change mitigate কৰিব পাৰো হেতু কাৰণে লোৱা এটো ফাৰ্স্ট স্টেপ হৈছে ব্লু কাৰ্বন ইনিচিয়েটিভ দেখুনে লৈছে মই জাস্ট কলো কনজাৰভেশ্যন ইন্টাৰনেশ্যনেল IUCN এণ্ড IOC যিটো ইউনেস্কোৰ আন্ডাৰত আছে they are collaborating with different governments research institutions and NGO and other organizations আৰু তেওঁলোকে এই ইনিচিয়েটিভটো লৈ কি ষ্টাৰ্ট কৰিছে তেওঁলোকে ষ্টাৰ্ট কৰিছে to develop management approaches, financial incentives, and policy mechanisms. কিছুমান মেনেজ কেনেকে কৰিব লাগে, ফাইনেন্স কেনেকে আনিব লাগে, ফান্ডিং ক'ৰ পৰা আহিব,
আৰু কোনোবাই যদি সেই কামটো ভালকে কৰিছে তেওঁলোকক কেনেকে এনকাৰেজ কৰিব লাগে থ্ৰু ইনচেন্টিভছ এইবিলাক আৰু ডিফাৰেণ্ট পলিচিজ ফৰ দ্য কাণ্ট্ৰিজ সিগনেটৰী কাণ্ট্ৰিজ এইবিলাক বনোৱাত এই ইনিচিয়েটিভটোৱে কিছুমান কাম কৰি আছে পলিচি মেকিং বিলাক কৰি আছে for ensuring conservation and restoration of coastal blue carbon ecosystems এইবিলাক blue carbon বিলাক ecosystem বিলাক save কৰিবৰ কাৰণে যিখিনি restoration conservation বিলাক তেওঁলোকে কৰি আছে they are also engaging the local national and international governments to ensure policies and regulations support coastal blue carbon conservation management and financing তেওঁলোকে local national আৰু যিবিলাক governments বিলাক আছে সকলোকে তেওঁলোকে এংগেজ কৰি ৰাখিছে এই পলিচি বিলাক মানিবৰ কাৰণে ৰেগুলেশ্যন বিলাক কৰি থাকিবৰ কাৰণে সাপোৰ্ট কৰি থাকিবলৈ এই কনজাৰভেশ্যনত develop comprehensive methods for coastal carbon accounting মানে কাৰ্বন কিমান ৰিলিজ হৈছে কিমান সিকুৱেষ্ট্ৰেট হৈছে তাৰ এটা হিচাপ এটা ৰাখিবৰ কাৰণে তেওঁলোকে কিছুমান মেথডছ উলিয়াইছে ডিটেইলড মেথডছ উলিয়াইছে এই ব্লু কাৰ্বন ইনিচিয়েটিভৰ দ্বাৰা develop incentive mechanisms such as carbon payment schemes for blue carbon projects. So, beleg jagat enuka horu project start korise blue carbon projects. So, tat kisman payment scheme incentive ebilak create korise teoloke payment scheme bilak kenoka dhorono hoy ami discuss korim olop pisot then keneke utkah dibo pari encourage koribo pari he dhorone bhalke project bilak carry on kori thaka মানুহবিলাকক কেনেকে ইনসেন্টিভ দিয়ে এইবিলাক তেওঁলোকে ডিভাইস কৰি ৰাখিছে support scientific research into the role and importance of coastal blue ecosystems and এটো মিটিগেট কৰিবৰ কাৰণে ক্লাইমেট চেঞ্জ আৰু এইবিলাক জাগাৰ বচাই ৰাখিবৰ কাৰণে সাইন্টিফিক যিবিলাক ৰিসাৰ্চ লাগে তাৰ কাৰণে যিবিলাক ফান্ডিং লাগে এই বস্তুবিলাকৰ কাৰণে আৰু মানুহৰ যিটো এটা সাপোৰ্ট লাগে এই বস্তুবিলাক আনাত ব্লু কাৰ্বন ইনিচিয়েটিভটোৱে হেল্প কৰিছে বুজিছানে সকলোৱে বস্তুবিলাক carbon sink sequestration green carbon blue carbon okay then আৰু এটা কনসেপ্ট আছে যে carbon credit so আমাৰ Kyoto protocol আপোনালোকে নাম শুনিছেনে UNFCCC United Nation Framework Convention on Climate Change তেওঁলোকৰ যেটো Kyoto protocol এটা স্টাৰ্ট কৰিছিলে এবিলাক কাৰ্বন ক্ৰেডিট নিচিনা কিছুমান কনসেপ্ট তাত অৰিজিনেট হৈছিলে সো তাত কি কৰে সিগনেটৰী কান্ট্ৰিজ বিলাকত তাত থকা ইন্ডাষ্ট্ৰিজ বিলাকক তেওঁলোকে এটা এমাউন্ট কৈ দিয়ে যে ইমানৰ ভিতৰত আপোনালোকে এমিশন কৰিব পাৰিব কাৰ্বন ডাই অক্সাইড তাতকে বেছি কৰিব নোৱাৰিব কৰিলে আপোনালোকৰ কিছুমান ফাইন সাইন এনেকুৱা ধৰণৰ সিস্টেম হয় বা এটা লিমিট দি দিয়ে যে ইমানৰ ভিতৰতহে আপোনালোকে কৰিব লাগিব সো এটা ইন্ডাষ্ট্ৰি আছে হা এটো ইন্ডাষ্ট্ৰি A আৰু এটা ইন্ডাষ্ট্ৰি আছে ইন্ডাষ্ট্ৰি B সো তাত কি হৈছে এওঁলোকক লিমিট দিলে যে আপোনালোকে আগৰ পৰা 400 তেহতৰ কাৰ্বন ৰিলিজ হৈছিলে suppose কাৰ্বন in ton হিচাপত আমি লৈছো 400 টন ৰিলিজ হৈছিলে then ইন্ডাষ্ট্ৰি B এটো কি হৈছিলে 400 টন ৰিলিজ হৈ আছিলে এওঁলোকক পাৰমিশন দিলে যে আপোনালোকে 200 হে কৰিব পাৰিব এওঁলোকক পাৰমিশন দিলে বিকজ এখন সাপোজ ডেভেলপড কান্ট্ৰি আছিল হেতু কাৰণে তেওঁলোকক লিমিটটো অলপ কমকে দিলে তেওঁলোকক ক'লে যে আপোনালোকে 200 হে পাৰিব এওঁলোকক ক'লে যে আপোনালোকে 300 ও পাৰিব আপোনালোকে কিবা কিবি ডিভাইস উলিয়াওক যাৰ দ্বাৰা আপোনালোকৰ এমিশন কম হ'ব পাৰে তেতিয়া তেওঁলোকে ট্ৰাই কৰিলে বাট দেন তেওঁলোকে 300 কৰিব পাৰিলে বাট 200 কৰিবগে নোৱাৰিলে তেওঁলোকক 100 tons of carbon আৰু বেছি ৰিলিজ হৈ আছে এন্ড ইয়াত কি হৈছে তেওঁলোকক 300 লিমিট দিছিলে বাট তেওঁলোকে সোলাৰ এনাৰ্জি এনেকুৱা ধৰণৰ এনাৰ্জি কিবা কিবি ইউজ কৰিলে আৰু তেওঁলোকৰ ৰিলিজটো ধৰিলক 200 ত থাকি গল তেওঁলোকৰ কি হল
এক্সট্ৰা আৰু 100 টান থাকি গ'ল হয়নে এওঁলোকৰ হৈ আছে নেগেটিভ 100 এওঁলোকৰ হৈ আছে পজিটিভ 100 কি কৰিলে এওঁলোকে এই 100 টন কাৰ্বন এওঁলোকৰ পৰা কিনি ললে এটো কি হৈছে কাৰ্বন ক্ৰেডিট এতিয়া তেওঁলোকৰ ওচৰত কি হল কাৰ্বন বেছি আছিল এটো কাৰ্বন ক্ৰেডিট বুলি ক'লে কি হয় এটা ইকুইভ্যালেন্ট এমাউন্ট 1 টন অফ কাৰ্বন এনেকুৱা ধৰণৰ ইমান টনৰ বা কাৰ্বন ডাই অক্সাইড ইকুইভ্যালেন্ট ইমানটো এটা হলে কি হয় 1 ক্ৰেডিট বুলি তেওঁলোকক এটা দি দিয়ে এখন পাৰমিট দিয়ে এই সিগনেটৰী কান্ট্ৰিজ বিলাকক বা ইন্ডাস্ট্ৰিজ বিলাকক সবৰে এটা এটা লিমিট থাকে হিসাব থাকে সেই ধৰণে যেতিয়া কিছুমান কান্ট্ৰি মাজত সাপোজ আমাৰ ইন্ডিয়া আমাক যিমান লিমিট দিছিলে আমাক 100 দিছিলে আমি 50 ত কাম খতম কৰি দিলো বাকি সেই 50 টো আমি ইউৰোপিয়ান কোনবাখন কান্ট্ৰিক আমি বেছি দিলো সো আমি মনিটাৰীলিও লাভ হল এই তেনেকুৱা ধৰণৰ এটা সিস্টেম ষ্টাৰ্ট কৰিলে থ্ৰু কিয়োটো প্ৰটোকল তেতিয়া অকমান কি হৈছে অলপ ব্যালেন্স এটা ক্ৰিয়েট হৈ আছে এই ক্ৰেডিট টু কি হৈছে কাৰ্বন ক্ৰেডিট মানে a tradable certificate or permit representing the right to emit 1 ton of carbon or carbon dioxide equivalent so imantu eta amount 1 ton of carbon আমাক ৰিলিজ কৰিব কাৰণে কিছুমান পাৰমিট দিলে সো আমাক যিমান লাগে আমাৰ এটা এটা লিমিট থাকিলে সবৰে পাৰমিটস থাকিলে আমি ট্ৰাই কৰিলো হেতু পাৰমিটৰ ভিতৰত থাকিবলে যদি নোৱাৰিলো we can buy বা যদি আমি তাতকৈ কমটো হৈ গল তেতিয়া we can sell our carbon credit an organization which produces 1 ton less of carbon or carbon dioxide equivalent than the standard level of carbon emission allowed for its outfit or activity earns a carbon credit so jiman tak allow hoisil 100 he only 50 korile so it is lesser than jiman tak allow korisile তেতিয়া কি হৈছে তাৰ 50 ক্ৰেডিট হৈ আছে developing countries like India and China are the biggest seller of carbon credit মানে আমি কমত কৰি লৈছো আৰু আমাৰ যিমান ক্ৰেডিটস আছে আমি এবিলাক সেল কৰি দিছো so India China leading out আছে China highest then India it is a good thing for us one carbon credit is equal to 1 ton of carbon dioxide or carbon dioxide equivalent gases so এনেকুৱা ধৰণৰ মিথেনো হ'ব পাৰে সো তাত থকা ইকুইভ্যালেন্ট এটা উলিয়াই লয় কাৰ্বন ডাই অক্সাইড কিমান হলে মিথেনৰ ইমানৰ লগত সমান হ'ব যেনেকৈ আমি জিডব্লিউপি উলিয়াইছিলো যে এটা পটেনশিয়াল এটা উলিয়াই দিছিলো এটা ইকুইভ্যালেন্স এটা আমি স্ট্যান্ডাৰ্ড এটা বুলি হিচাপে লৈ পিনি কাৰ্বন ডাই অক্সাইড লৈ আমি মেজার কৰিছিলো হে ধৰণে বাকি কাৰ্বন থকা গ্যাস বিলাকো মেজার কৰি পিনি ইকুইভ্যালেন্ট উলিয়াই ক্ৰেডিট উলিয়াই আমি সেল বা বাই কৰিব পাৰো it originated in the Kyoto Protocol of UNFCCC বুজিছানে সকলোৱে অলপ ফাৰ্ষ্টে কনফিউজিং লাগিব পাৰে because next আকৌ আহি আছে কাৰ্বন অফসেট সো মই বিচাৰিছো যে ইয়ালৈকে সকলোৰে ক্লিয়াৰ হৈ থাকক কাৰ্বন ক্ৰেডিট কি বস্তু সবৰে এটা এটা পাৰমিশন লিমিটেড থাকে এটা লিমিট থাকে সো সেই লিমিটৰ ভিতৰত থাকিব পাৰিলে ভাল যদি আমাৰ বেছি আছে we can sell it যদি কম আছে we can buy it ক্লিয়াৰ হৈছে নাই বেছি ডিটেইলছত নগলেও হ'ব যদি কনফিউজিং হয় বাস মেইন কনসেপ্টটো বুজি থলেও ইনাফ হ'ব সো ইয়াতে কি কৰিছে মোস্টলি এইমটো হৈছে যে এমিশনটো কম হওক এটা ব্যালেন্সড হৈ থাকক হিমানে ঠিক আছে অল ক্লিয়াৰ আমি নেক্সট যাও তেন্তে নেক্সট আছে কাৰ্বন অফসেটিং সো এটা ইন্ডাস্ট্রি আছে আমাৰ ও ইন্ডাস্ট্রি এ এটো আছে আমাৰ সিটিৰ মাজত তাহাতক লাগে আকৌ সাপোজ 400 টনস লাগে ঠিক আছে তাহাতক কলেজে লিমিট দি দিলে আপোনালোকে 200 হে কৰিব পাৰিব ঠিক আছে বাট
তেওঁলোকে ট্ৰাই কৰিলে, বহুত ট্ৰাই কৰিলে, কিন্তু 300ত তেওঁলোকে ৰৈ গ'ল। চ' আৰু 100 তেওঁলোকক দৰকাৰ হ'ল। এইটো আছে চিটিত দেই, ইয়াৰ অপশ্যন নাই। দেন এখন চি আছে, ইয়াত এটা কোষ্টেল এৰিয়া আছে, ইয়াত এটা ইণ্ডাষ্ট্ৰি আছে, ইণ্ডাষ্ট্ৰি বি। সি কি কৰিব পাৰে? সি টাইডেল এনাৰ্জি সি ল'ব পাৰে, তাৰ পৰা সি এনাৰ্জি ক্ৰিয়েট কৰিব পাৰে, সি ৰিনিউৱেবল ৰিচোৰ্চেছ ইউজ কৰিব পাৰে। এণ্ড দেন কি হৈছে, তেওঁলোকৰ কিন্তু ফাণ্ডিং নাই যে তেওঁলোকে টাৰ্বাইন ছেটআপ কৰিব, সেই কামখিনি কৰিবৰ কাৰণে তেওঁলোকৰ ওচৰত ফাণ্ডিং নাই। এই ইণ্ডাষ্ট্ৰি এটোৱে কি কৰিলে, তেওঁলোকক পইচা দি হেল্প কৰিলে টু ছেট আপ ৰিনিউৱেবল ৰিচোৰ্চেছ, বা চ'লাৰ পেনেল ছেটআপ কৰিবলৈ দিলে, টাৰ্বাইন ছেটআপ কৰি দিলে, উইণ্ড টাইডেল এনাৰ্জি কৰিব পৰা কৰি দিলে। তেতিয়া কি হ'ল, তেওঁলোকে এনাৰ্জি ছেভ কৰিব পাৰিলে। সেইটো কি হৈছে, কাৰ্বন অফছেটিং। যেতিয়া এটা ৰিনিউৱেবল ৰিচোৰ্চ এনাৰ্জিক হেল্প কৰি পিনি তেওঁলোকে নিজৰ এটা বেলেঞ্চটো ক্ৰিয়েট কৰে, ইয়াত কমি গ'ল, চ' তেওঁলোকে উলিয়াব পাৰিলে। এই ধৰণে যিটো এটা বেলেঞ্চ তেওঁলোকে আনিলে, সেইটো কি কয়, কাৰ্বন অফছেটিং। বেলেগ এটা ৰিজনত ৰিনিউৱেবল ৰিচোৰ্চ ইউজ কৰিবৰ কাৰণে তেওঁলোকে যিটো হেল্প কৰি পিনি এটা বেলেঞ্চ ক্ৰিয়েট কৰিলে, that is carbon offsetting. It is credit for reductions in greenhouse gas emissions made at another location, such as wind farms, which create renewable energy and reduce the need for fossil fuel powered energy. বুজিছানে? ৰিনিউৱেবল এনাৰ্জি হেল্প কৰাত, য'ত হেল্প কৰিছে, এণ্ড তাত ফসিল ফুয়েল ইউজ কৰাৰ পৰা কমাই দিছে, চ' এটা বেলেঞ্চ হৈ গৈছে। তাৰ কাৰণে যিবিলাক ক্ৰেডিটছ থাকে, এইবিলাক হৈছে কাৰ্বন অফছেটিং। ডেফিনেটলি। ত' এটা ইণ্ডাষ্ট্ৰি আছে এ, ই আছে চিটিৰ মাজত। তাক কি হ'ল, ক'লে যে তেওঁলোকৰ নিড আছে, মানে যে তেওঁলোকৰ যিমানখিনি কাম চলে তাৰ পৰা তেওঁলোকৰ 400 টন কাৰ্বন এমিট হয়, উপায় নাই, তেওঁলোকে হয়। দেন তেওঁলোকৰ ওপৰত এটা তেওঁলোকক ক'লে যে আপোনালোকে 200 টনহে ৰিলিজ কৰিব পাৰিব এতিয়াৰ পৰা, কিবা এটা কৰক, চ' ডেট 200 টন ৰিলিজ হওক আৰু যাতে এমিশ্যনটো কমাই দিয়ক, তেওঁলোকক ক'লে সেইবুলি। দেন দে ট্ৰাইড ইটো সিটো উপায় উলিয়ালে, বাট দেন তেওঁলোকে 200 টনলে এমিশ্যনটো কমাব নোৱাৰিলে। তেওঁলোকে 300 টন এমিশ্যন তেওঁলোকৰ হৈয়ে গ'ল, উপায় নাই, ইমানতকে কমাব তেওঁলোকে আৰু নোৱাৰিছে। এইটো হৈ গ'ল কেছ 1, ইণ্ডাষ্ট্ৰি 1। দেন এটা অ'শ্যানৰ চাইডত কি আছিলে, এটা ইণ্ডাষ্ট্ৰি বি। চ' তেওঁলোকক কি হৈছে, তেওঁলোকেও কাৰ্বন ৰিলিজ কৰি আছে, তেওঁলোককো এটা টাৰ্গেট দি দিছে। তেওঁলোকে কিন্তু এই বিকজ দেয়াৰ অ'শ্যানৰ চাইডত আছে, তেওঁলোকে টাইডেল এনাৰ্জি, ৱেভ এনাৰ্জি, চ'লাৰ ৰেডিয়েশ্যন, উইণ্ড পাৱাৰ, এই গোটেইখিনি ইউজ কৰি তেওঁলোকে কাৰ্বন এমিশ্যনটো কমাব পাৰে। বাট দেন তেওঁলোকৰ ইমানটো ফাণ্ডিং নাই যে সেই চ'লাৰ পেনেল বহাব, টাৰ্বাইন বহাব, এইবিলাকৰ কাৰণে তেওঁলোকৰ ওচৰত ফাণ্ডিং নাই, ঠিক আছে। চ' এই ফাৰ্ষ্ট ইণ্ডাষ্ট্ৰিটোৱে কি কৰিলে, তেওঁলোকে মনিটাৰীলি, ফাইনেন্সিয়েলি হেল্প কৰিলে তেওঁলোকক এটা এই ৰিনিউৱেবল ৰিচোৰ্চ ফৰ্ম কৰিবৰ কাৰণে তেওঁলোকে ছাপোৰ্ট কৰিলে, ঠিক আছে। তেতিয়া কি হ'ল, ৰিনিউৱেবল, ছাপ'জ আগতে তেওঁলোকে 100 টন ৰিলিজ কৰি আছিলে, ৰিনিউৱেবল হৈ যোৱাৰ পৰা তেওঁলোকৰ এমিশ্যন অনলি 50 টন হৈ গ'ল। এই ধৰণে তেওঁলোকৰ এটা ৰিলিজত কমোৱাত হেল্প হ'লনে? এই ধৰণে হেল্প কৰিলে। বেলেগ আৰু এটা ছাপ'জ চাইটত এনেকে হেল্প কৰিলে, বা ইয়াতে ধৰি লওক বেছিকে হেল্প কৰিলে। ছাপ'জ ইয়াতে ফাৰ্ষ্টে 400 মান হৈ আছিলে ইয়াতো, এণ্ড এতিয়া কমি পিনি 200 হৈ গ'ল। বাট তেওঁলোকৰ পাৰ্মিশ্যন আছিলে যে তেওঁলোকে 400 ইউজ কৰিব পাৰিব।
সো ইয়াতে যি হল এতিয়া তেওঁলোকে সোলাৰ এনাৰ্জি ইউজ কৰি 200 হৈ গল সো তেওঁলোকৰ 200 থাকি গল হয়নে কাৰ্বন ক্ৰেডিটস যিটো তেওঁলোকে আকৌ কি হ'ব সেল কৰি পিনি তেনেকে ব্যালেন্স এটা ক্ৰিয়েট হৈ যাব পাৰে তেওঁলোকে নিজে ইয়াত কমাব পৰা নাই বাট থ্ৰু তেওঁলোকে এমিশনটো কমোৱাত ব্যালেন্স কৰি ৰখাত হেল্প কৰিছে আৰু বেছি এড হ'বলৈ নাই দিয়া যিমানটো পাৰমিটেড লিমিট সিমানৰ ভিতৰত থাকিবলৈ হেল্প কৰিছে ধৰিব পাৰিছে নে এতিয়া হেতুৱে কথা যে বেলেগ এটা যেতিয়া ৰিসোৰ্সক হেল্প কৰে যে আপোনালোকে ৰিনিউৱেবল এনাৰ্জি ইউজ কৰক আমি হেল্প কৰি দিম আপোনালোকৰ এমিশনটো কমাওক তেতিয়া মোৰো হেল্প হ'ব ময়ো মোৰ লিমিটৰ ভিতৰত থাকিব পাৰিম সেই ধৰণৰ এটা যেতিয়া সিচুৱেশন হয় তেতিয়া তাক কি কয় কাৰ্বন অফসেটিং It is a credit for reductions in greenhouse gas emissions made at another location because hetu ami jenaka salu seaside location such as wind farms which create renewable energy and reduce the need for fossil fuel powered energy. So he teneke credit to meet korba parile hi jiman tar permission asil tar limiter bitor thakibo paril hetu hoise carbon offsetting. It is quantified and sold in metric tons of carbon dioxide equivalent. So তেনেকুৱা এটা equivalence উলিয়াই পিনি তেওঁলোকে সেই বস্তুটো সেল কৰি দিব পাৰে Buying 1 ton of carbon offsets means 1 less ton of carbon dioxide in the atmosphere. To গম পাইছে আৰু ব্যালেন্সটো তেওঁলোকে যদি কিনি নললেহেঁতেন তেতিয়া তেওঁলোকৰ তাত সদায় বেছি হৈ থাকিলেহেঁতেন ইফালে য'ত পটেনশিয়েল আছে তেওঁলোকে পটেনশিয়েলটো ইউজ নকৰিলেহেঁতেন আৰু তেওঁলোকেও 400 এফালেও 300 তেনেকে কৰি বেছি হৈ গ'লহেঁতেন চ' তেওঁলোকে এওঁলোকক হেল্প কৰি কমোৱাত হেল্প কৰি দিলে চ' যিমান ক্ৰেডিটছ লৈছে তেনেকে কমি গৈ আছে সেইটোৱে হৈছে কাৰ্বন অফসেটিং এইটো এটা ডায়াগ্ৰাম কিছুমান এৰিয়াতকে চিটি এৰিয়াবিলাকত কাৰ্বন যিমান ট্ৰাই কৰিলেও একেবাৰে কমাই দিব পৰা নাই সো এনেকে এটা ব্যালেন্স কৰি লৈছে ৰিনিউৱেবল এনাৰ্জি কৰোতে হেল্প কৰিছে কিছুমান মাজত ডিল হৈ যায় এণ্ড এইটো তেওঁলোকে কাৰ্বনটো ক্ৰেডিটছটো ইয়াক তেওঁলোকক বেছি দিয়ে আৰু সেই ধৰণে এইটো ব্যালেন্স এটা হৈ যায় that is carbon offsetting everyone clear okay then আৰু এটা টপিক হৈছে কাৰ্বন টেক্স সো আমি টেক্স লগোৱা মানে কপা গফটে লগাই আমাৰ ইটো ওপৰত সো আমাৰ এতিয়া যেটো ক্যাপচাৰিং এণ্ড ট্ৰেডিং হৈ থকা নাই নে আগৰ কিটা আমি যি পঢ়িলো আমাৰ অফসেটিং হওক ক্ৰেডিট হওক এইবিলাক কি হৈছে কাৰ্বনটো ক্যাপচাৰ কৰি সেইটো কিমান আছে হিচাপ কৰি সেইটো ট্ৰেড কৰি দিয়া বিকি দিয়া বা কিনা এইবিলাক বাট দেন কি হয় কেতিয়াবা এইটো কৰোতে তাত একিউৰেচিটো অলপ কমি যাব পাৰে কোনোবাই মেজাৰমেন্টত খেলিমেলি হ'ব পাৰে বা তেনেকুৱা লিকেজ হ'ব পাৰে ডিফাৰেন্ট টাইপছত কিবা কিবি ডিসএডভান্টেজ থাকিব পাৰে সো তাৰ কাৰণে এটা অল্টাৰনেটিভ হিচাপে কাম কৰে এই কাৰ্বন টেক্সটোৱে সো যোনে য'ত যিমান কাৰ্বন উলিয়ায় তাৰ ওপৰত সাম পাৰ্চেন্টেজ অফ টেক্স লাগু হয় সো এটা সময়ত এৰাউণ্ড 2010 মানত চাগে 50 rupees মান আছিল এক টনত এতিয়া গৈ 400 rupees মান হৈ গ'ল এক টনত তেনেকুৱা ধৰণৰ এটা সিস্টেম fee imposed on the burning of carbon based fuels like coal oil gas এইবিলাক non renewable gas বিলাক fuel বিলাক যেতিয়া burn কৰে তেতিয়া যেটো কাৰ্বন ৰিলিজ হয় তাৰ ওপৰত এটা fee levy কৰে সেইটো হৈছে কাৰ্বন টেক্স সো আমি গম পাইছোৱে টেক্সটো দিলে কি হ'ব আমি ইমান টেক্স দিব লাগিব কাৰণে আমি ভয় কৰি পিনি আমি যিমান পাৰি ফসিল ফুয়েল কম ইউজ কৰিব ট্ৰাই কৰিম সো হেতু কাৰণে হেতু বস্তু এনকাৰেজ কৰিব কাৰণে এই টেক্সটো ষ্টাৰ্ট কৰা হৈছে তাৰ এইম হেতু এণ্ড ইট হোপস সো দ্যাট পিছলে কেতিয়াবা যদি যোনে বেলেগ সোৰ্সেস অফ এনাৰ্জি লাইক ৰিনিউৱেবল এনাৰ্জি যোনে ইউজ কৰে তেওঁলোকক এটা ইনসেন্টিভ দিবলৈ সো দ্যাট তেওঁলোকে এনকাৰেজ হয় আৰু তেওঁলোকক দেখি আৰু বেলেগ মানুহবিলাকো এনকাৰেজ হয় তেওঁলোকে
ৰিনিউৱেবল এনাৰ্জি ফালে তেওঁলোকে এনকাৰেজ হৈ পিনি যাতে সেইবিলাক এডপ্ট কৰিবৰ কাৰণে ট্ৰাই কৰে চ' দেট ইজ দ্য মেইন এইম অফ কাৰ্বন টেক্স লিভিং তাৰ পৰা কিছুমান বেনিফিটছ আছে like predictability. It helps in predicting energy prices, helping in investment on renewable alternatives. So, এতিয়া যেতিয়া তেওঁলোকে টেক্স হ'ব বুলি গম পাব তেওঁলোকে কিমান এমিশ্যন কৰে সেইটো গম পাব তাৰ ওপৰত কিমান প্ৰাইচ হৈ গৈছে সেইখিনি তেওঁলোকে আগতীয়াকৈ এটা প্ৰেডিকশ্যন কৰিব পাৰিব এণ্ড যদি গম পাই যে সেইটো পইচা আমি উল্টাই ৰিনিউৱেবল কিছুমান ৰিচোৰ্চেছ আমি ছেটআপ কৰিব পাৰোঁ আমি চ'লাৰ এনাৰ্জি ফালে চ'লাৰ পেনেল হিচাপে এইবিলাক লৈ আমি ছেটআপ কৰিব পাৰোঁ তেতিয়া কি হ'ব তেওঁলোকে সেইবিলাক ইউজ কৰিবৰ কাৰণে এনকাৰেজ হ'ব তেওঁলোকৰ যিটো মেথছ তাত গৈ এইটো ৰিনিউৱেবল এনাৰ্জি ইউজ কৰিলে আমাৰ বেছি লাভ হ'ব এনেকুৱা চিটুৱেশ্যন ক্ৰিয়েট হ'লে তেওঁলোকৰ কাৰণে হেল্প হ'ব আমাৰ কাৰ্বন কম এমিট হ'ব দেন ইমপ্লিমেণ্টেশ্যন কেপচাৰ এণ্ড ট্ৰেডিং কৰোঁতে কি হয় অলপ টাইম লাগে চ' কম্পেয়াৰ্ড টু ডেট এই কাৰ্বন টেক্স চিষ্টেমটো বেছি ইজি হয় ইয়াত কুইক হৈ যায় প্ৰচেছটো চ' এজনে ইমান এমিট কৰিছে তেওঁৰ ইমান টেক্স ডিৰেক্ট কথা তেনেকুৱা হয় আদাৰৱাইজ নহ'লে কোনোবাই বেছি এমিট কৰিলেও কম এমিট কৰিছোঁ বুলি কৈ তাত মেনিপুলেশ্যন কৰাৰ কিছুমান চান্সেছ থাকে understandable simpler to understand by everyday people because tax মানে কি আমি বুজি পাওঁ আমি everyday লাইফত টেক্স ইউজ হৈ থাকে আমি দি থাকোঁ চ' আমাৰ কাৰণে বুজিবৰ কাৰণে বেছি ইজিয়াৰ হয় ৰেডাৰ দেন সেই ট্ৰেডবিলাক চ' ইয়াৰ বেনিফিট এটা সেইটো লেক অফ মেনিপুলেট কৰিবৰ কাৰণে চান্স কম পায় লেছ চান্স অফ মেনিপুলেট বিকজ অফ ইটছ চিম্প্লিচিটি চ' ইমানটো কাৰ্বন এমিট কৰিছোঁ ইমানটো মোৰ টেক্স তেনেকুৱা চিম্পল ৰিবেটছ চ' টেক্স যেনেকৈ কেতিয়াবা ঘূৰাই দিয়াৰ কিছুমান চিষ্টেম থাকে সেই ধৰণে পাব্লিকক কেতিয়াবা ৰিবেট কৰিবৰ কাৰণেও কিছুমান অপশ্যন থাকে would be open for rebates to the public tax return বিলাক হ'ব পাৰে India challenges carbon tax imposed by rich countries on Indian imports so এনেকুৱা কিন্তু এটা চিটুৱেশ্যন হৈ আছে যে ইণ্ডিয়া যিবিলাক কাৰ্বন টেক্স অলৰেডি তেওঁলোকে লেভি কৰিছে এণ্ড দেন ইণ্ডিয়াৰ পৰা যিবিলাক ইম্পৰ্ট কৰা হয় বস্তুবিলাক US UAE ইউৰোপিয়ান ইউনিয়ন এইবিলাকত কি কৰিছে তেওঁলোকে কিছুমান আমাৰ ইণ্ডিয়ান ইম্পৰ্ট বস্তুবিলাকৰ ওপৰত কাৰ্বন টেক্স লগোৱাৰ কথা কৈ আছে চ' সেই বস্তুটো আমাৰ ইণ্ডিয়াই অপ'জ কৰিছে তেওঁলোকে কৈছে যে দৰকাৰ হ'লে আমি WTOত যাম এইবিলাকৰ কাৰণে আমি ফাইট কৰিম চ' তেনেকুৱা এটা চিটুৱেশ্যনো এৰাইজ হৈ আছে ইণ্টাৰনেশ্যনেলি এইবিলাকৰ ওপৰত কিবা ৰিচেণ্ট নিউজ পালে আপোনালোকে ৰাখি থ'ব দেন এটা ভেৰি নিউ টপিক হৈছে জিঅ' ইঞ্জিনিয়াৰিং ক্লিয়াৰ হৈ আছে আগৰখিনিলৈকে কাৰ্বন টেক্স কি অফছেটিং কি আছেনে সকলো অ'কে ঠিক আছে দেন জিঅ' ইঞ্জিনিয়াৰিং এই বস্তুটো বেছিভাগ কি হৈছে থিয়ৰিটিকেলি এতিয়াও ৰিচাৰ্চ ষ্টেজত আছে কিছুমান এনেকুৱা বস্তু ভাবি আছে যিটো এপ্লাই কৰিব পৰা যায় নেকি তেওঁলোকে ৰিচাৰ্চত আছে বাট এডভান্টেজেছ ডিছএডভান্টেজেছ সব আছে চ' তেওঁলোকে অলপ ষ্টাডি চলি আছে কি কৰিব বিচাৰে সি বিচাৰে যে আমাৰ এনভাইৰনমেণ্টটো কুল কৰোঁ মডিফাই কৰোঁ কাৰ্বন ডাই অক্সাইড থাকিলেও কি ধৰণে আমাক আৰ্থটো কুল কৰি ৰাখিব পাৰি তাৰ কাৰণে কিছুমান চিষ্টেম উলিয়াব ট্ৰাই কৰি আছে ইট এইমছ এট মডিফাইং and cooling the Earth's environment, defeating the environmental damage and ensuing climate changes. Environmental damage বিলাকৰ কাৰণে যিবিলাক climate change follow up কৰি আছে সেইবিলাকৰ কাৰণে defeat কৰিবৰ কাৰণে কিছুমান ways তেওঁলোকে ভাবিছে through geo engineering তেওঁলোকে modify কৰিব বিচাৰিছে আৰু Earth's environmentটো cool কৰিব বিচাৰিছে so some of the modes are hoisting parasols মানে কি কিছুমান ছাতি ধৰণৰ বস্তু
বাট বহুত ডাঙৰ যেনেকে আমাৰ কেতিয়াবা কেফে বিলাকত বাহিৰত থাকিলে এনেকুৱা ধৰণৰ থাকে বা বিচ বিলাকত থাকে ডাঙৰ ডাঙৰ ছাতি বিলাক যি এক্সেক্টলি ছাতি নহয় বাট দেন আমব্ৰেলা টাইপৰ এটা বস্তু ইমেজিন কৰিব পাৰিছেনে এনেকুৱা এনেকুৱা ধৰিব পাৰিছে পেৰাচল কি বস্তু এইটো বস্তু এনেকুৱা পেৰাচল কিছুমান দি পিনি about the size of Greenland গ্ৰীণলেণ্ডখন যিমান ডাঙৰ সিমান ধৰণৰ ডাঙৰ ছাতি এটা বা তেনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰ এটা ফৰ্ম কৰি পিনি ডিৰেক্টলি আৰ্থ আৰু ছানৰ মাজত প্লেচ কৰি পিনি ৰেজ বিলাক ষ্টপ কৰিবলৈ এনেকুৱা ধৰণৰ কিছুমান কথা তেওঁলোকে ইমেজিন কৰিছে দেন প্লেচিং মিৰৰ ইন স্পেচ সৰু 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 মিৰৰ প্লেচ কৰি পিনি তেওঁলোকে ছানৰ যিটো ৰেজবিলাক ৰিফ্লেক্ট কৰি দিয়াৰ কথা তেওঁলোকে ভাবিছে হোৱাইটেনিং দ্য ষ্ট্ৰেটস্ফিয়াৰ উইথ ছালফেট এৰচলছ ষ্ট্ৰেটস্ফিয়াৰত গৈ যিবিলাক ক্লাউডছ থাকে তাত কি হয় ছালফেট এৰচল দি বগা কৰি দিয়াৰ কথা ভাবিছে তেতিয়াও কি হ'ব ৰেজবিলাক ৰিফ্লেক্ট বেক হৈ যাব সাংঘাতিক কিছুমান থটছ দেন হোৱাইট ৱাশ্বিং দ্য বিল্ডিং ৰুফ টু ৰিফ্লেক্ট ছানলাইট যেনেকে এলবিডো ইফেক্ট হয় আমাৰ স্নোত তেনেকে বগা যিমান হয় চাৰ্ফেচটো সিমানেই যেনেকে ৰিফ্লেক্ট বেক কৰে সেই ধৰণে ৰুফছবিলাক ঘৰৰ ৰুফছবিলাক হোৱাইট ৱাছ কৰি দিলে তাৰ পৰাও ছানলাইট ৰিফ্লেক্ট হ'ব বুলি তেওঁলোকে ইমেজিন কৰিছে এইবিলাক কিছুমান তেওঁলোকে ভাবি আছে দেন কিছুমান বস্তুৰ ওপৰত একচুৱেলি আৰু অলপ ডিপ থট আৰু ৰিচাৰ্চ চলি আছে সেইকেইটা হৈছে এনেকুৱা হাউ জিঅ' ইঞ্জিনিয়াৰিং ৱৰ্কছ 5 big plans to stop global warming কপি এ ভলকেনো আমি সেইদিনা আমি পঢ়োতে পাইছিলো নে নেগেটিভ ইফেক্ট এটা হয় যে কেনেকে কুলিং কৰিব পাৰি পজিটিভ নেগেটিভ কুলিং হোৱাটো ঠাণ্ডা হোৱাটো নেগেটিভ গৰম হোৱাটো পজিটিভ মনত পৰিছেনে এভৰিৱান প্ৰেজেণ্ট আছেনে হা না কিবা এটা কওক অ'কে চ' আমি তাত পঢ়িছিলো যে ভলকেনোবিলাকত কিছুমান এৰ'চলছ ডাষ্ট পাৰ্টিকলছ এইবিলাক ৰিলিজ হয় ছালফেটছ ৰিলিজ হয় এইবিলাকে কি কৰে এয়াৰত পাৰচিষ্ট কৰি থাকে এণ্ড দে ফৰ্ম ক্লাউড লাইক ষ্ট্ৰাকচাৰ্ছ এই ক্লাউড লাইক ষ্ট্ৰাকচাৰ্ছবিলাকত কি হয় ছানৰেজ পৰে আৰু এবজৰ্ব হৈ যায় এণ্ড ৰিফ্লেক্ট বেক হৈ যায় তেতিয়া কি হয় ই হেল্পছ ইন কুলিং ডাউন অফ দ্য আৰ্থ ই ঠাণ্ডা হোৱাত হেল্প কৰে আৰ্থখনক চ' এতিয়া চব জেগাতো ভলকেনো অহাটো পচিবল নহয় তেওঁলোকে কি কৈছে ভলকেনো এটা কপি কৰি পিনি এই ছালফাৰ ধৰণৰ বস্তু দি ক্লাউড ক্ৰিয়েট কৰাৰ কথা ভাবিছে চ' ডেট চ'লাৰ ৰেডিয়েশ্যনবিলাক ব্লক হৈ যাব এণ্ড এই ৰেডিয়েশ্যনবিলাক আৰ্থত এণ্ট্ৰি কৰিব নোৱাৰে চ' তেনেকুৱা ধৰণৰ কিছুমান ৰিচাৰ্চ তেওঁলোকে চলাই আছে বাট দেন আমি জানো ছালফাৰটো আমাৰ কাৰণে ভাল গেছ নহয় ইট কেন বি হাৰ্মফুল ফৰ আছ চ' বস্তুবিলাক ৰিচাৰ্চ হৈ আছে এতিয়াও ইমপ্লিমেণ্ট হোৱা নাই shoot mirrors into the space to deflect enough sunlight to bring the Earth's climate back to its pre-industrial level. So mirrors বিলাক থাকিলে কি হয় তাহাঁতি লাইট ৰিফ্লেক্ট কৰে চ' তেওঁলোকে ইমেজিন কৰিছে যে বহুত সৰু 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 মিৰৰ্ছবিলাক স্পেচত শ্বুট কৰি দিব এণ্ড এটমস্ফিয়াৰত থাকিলে ষ্ট্ৰেটস্ফিয়াৰ এইবিলাকত থাকিলে কি হ'ব ছানলাইট ডিফ্লেক্ট কৰি থাকিব বাট দেন আমি এয়াৰত আমাৰ যদি এইবিলাক মিৰৰ চিৰৰ থাকে তাৰ কাৰণে আমাৰ পিছত প্ৰব্লেম হৈ যাব পাৰে বিকজ কেতিয়াবা ভাঙি যাব ডেব্ৰিজ হৈ যাব সেইবিলাকে আমাৰ ফ্লাইটছ এটচেট্ৰা কিবা কিবি বস্তুত ইণ্টাৰাপ্ট কৰিব পাৰে seed the sea with iron অথনি আমি যিটো পঢ়িছিলোঁ অ'চেনে যেনেকে কেপচাৰ কৰে তাত কি ভাবিছে তেওঁলোকে যে অ'চেনত তেওঁলোকে
আইৰণ দি দিব, আইৰণ পুsh কৰি দিব, দেন তাত ফাইটোপ্লেংকটন গ্ৰ' হ'ব, ফাইটোপ্লেংকটন গ্ৰ' হৈ তেওঁলোকে ফাইটোপ্লেংকটন বিলাকে কাৰ্বন সিকুৱেষ্ট্ৰেট কৰিব, তাৰপিছত যেতিয়া এই ফাইটোপ্লেংকটন বিলাক ডাই হ'ব, বিকজ এৰাউণ্ড 60 days মানত যেতিয়া ডাই হ'ব, দে উইল ষ্ট'ৰ দ্য কাৰ্বন ইন দ্য অ'চেন বেডছ। তেওঁলোকে তেনেকে ইমেজিন কৰিছে। Seed the sea with iron, pumping iron into the sea and stimulating the phytoplankton to grow, global warming can be reversed. বহুত বেলেগ বেলেগ ধৰণৰ থিংকিং তেওঁলোকে কৰি আছে। Whiten the clouds with wind-powered ships by spraying seawater into the sky. It will reflect solar radiation. এটা বস্তু আছে ক্লাউড সিডিং, হয়তো আপোনালোকে ক'ৰবাত ক'ৰবাত শুনিছে, আমি ইয়াৰ পিছতে সেইটো ডিছকাছ কৰিম। ক্লাউড সিডিং তাত কি কৰে, কিছুমান পাৰ্টিকলছ দি দিয়ে, আৰু ইয়াত কি কৰিছে, তাত ক্লাউড ফৰ্ম হ'বৰ কাৰণে কিছুমান পাৰ্টিকলছ দি দিয়ে। চ' ইয়াত কি কৰিছে, তেওঁলোকে ভাবিছে যে ক্লাউডছ বিলাকত কিছুমান স্প্ৰে কৰা, ছটিয়াই দিয়া, তেনেকৈ আমাৰ পিচ স্প্ৰে এইটো বস্তু, বা এইটো লাৰ্জ স্কেলত হয় আৰু পিচ নহয়, এইটো স্প্ৰে কৰা। By spraying seawater into the sky, it will reflect solar radiation. তেওঁলোকে ভাবিছে যে সি ৱাটাৰত কিয় থাকে, বিকজ তাত সল্ট থাকে। সেই সল্টবিলাক যেতিয়া ক্লাউডত যাব, তেতিয়া গৈ কি হ'ব পাৰে, তাহাঁতি আমি কেতিয়াবা ক্লাউডছবিলাক দেখা পাওঁনে, এনেকৈ বহুত ধুনীয়া হৈ থাকে আৰু ছানলাইট পৰি থাকে আৰু এই এৰিয়াবিলাক বহুত ধুনীয়া হয়। মই কেনেকৈ ডিছক্ৰাইব কৰিম বুলি সেইটোৱে ভাবি পালোঁ। ইয়াত অলপ লাৰ্জ স্কেলত হয়। ইয়াত কি হয়, ক্লাউডবিলাক এই ধৰণে আমি বহুত ধুনীয়া এটা ছানলাইট ৰেজ ৰিফ্লেক্ট হোৱা কেতিয়াবা চিটুৱেশ্যন এটা দেখিব পাওঁনে, কেতিয়াবা ইভিনিং স্কাইবিলাকত থাকে, কেতিয়াবা কালাৰ্ড থাকে, বহুত বেছি ধুনীয়া লাগে। আৰু এনেকৈ ক্লাউডবিলাকৰ মাজে মাজে ৰ'দ যেতিয়া আহে, তাৰপৰা আমি এটা লাইনিং নিচিনা দেখা পাওঁনে, এটা পোহৰ হৈ থাকে এৰিয়াবিলাক বহুত ধুনীয়াকৈ। চ' তাত কি হয়, ৰিফ্লেক্ট হয়। সেই ধৰণে তেওঁলোকে চি ৱাটাৰ এড কৰি দিব, তেতিয়া চল্ট থাকিব, চল্ট থাকিলে সেই চল্টে চ'লাৰ ৰেডিয়েশ্যন ৰিফ্লেক্ট বেক কৰিব বুলি তেওঁলোকে ভাবিছে, তাৰ ওপৰত ৱৰ্ক কৰি আছে তেওঁলোকে। দেন টু বিল্ড ফেক ট্ৰিজ, ইমান পৰ্যন্ত ভাবিছে তেওঁলোকে। capable of capturing a ton of carbon in the atmosphere per day. চ' তেওঁলোকে কিছুমান এনেকুৱা ট্ৰী টাইপৰ বস্তু ক্ৰিয়েট কৰাৰ কথা ভাবিছে, য'ত কি হ'ব, বাট বিগ এনেকুৱা ইনষ্টলেশ্যনছ, এইবিলাক আৰ্টিফিচিয়েল ট্ৰিজ, ইয়াত কি হ'ব, কাৰ্বনবিলাক কেপচাৰ হৈ থাকিব, কেপচাৰ কৰিব পাৰিব, এই ধৰণৰ তেওঁলোকৰ ইমেজিনেশ্যন। চ' এনেকুৱা ডায়গ্ৰামেটিকেলি আমি চাব পাৰোঁ। আৰু এটা বস্তু আছে ক্লাইমেট ৰেডি ক্ৰপ, মানে আমাৰ ক্ৰপবিলাক যেনেকৈ ধুনীয়া ব্ৰাইট গ্ৰীণ হয়, হয়নে, তেওঁলোকে ভাবিছে যে ক্ৰপছবিলাক অলপ পেল, অলপ ঢেলা বগা টাইপৰ কৰি দিওঁ বুলি ভাবিছে। তেতিয়া কি হ'ব, যিমান হোৱাইট হ'ব আকৌ ছানলাইট ৰেজবিলাক ৰিফ্লেক্ট বেক কৰিব, এইবিলাক ভাবিছে তেওঁলোকে। Climate ready crops, creating paler crops to reflect light, and crops that are drought resistant. Then artificial trees, biochar, সেই এগ্ৰিকালচাৰ ৱেষ্টবিলাক তেওঁলোকে আণ্ডাৰগ্ৰাউণ্ড বাৰ্ণ কৰি পিনি বাৰী কৰি থৈ দিয়াৰ কথা ভাবিছে। চ' সেইটো ইমান অদ্ভুত নহয় বাকীবিলাকৰ নিচিনা। দেন এনহেঞ্চড ৱেডাৰিং, এইবিলাক কাৰ্বন অলিভাইন বুলি এটা মেগনেছিয়াম আইৰণ চিলিকেট, যিটো সেইটো এই লেণ্ডবিলাকৰ ওপৰত স্প্ৰে কৰি দিয়াৰ কথা ভাবিছে। অ'চেন ফাৰ্টিলাইজেশ্যন, সেই আইৰণ বা নাইট্ৰজেন দি ফাইটোপ্লেংকটন বেছিকৈ গ্ৰ' হোৱাৰ কথা। দেন হোৱাইট পেইণ্টিং, এই ৰোডছ আৰু ৰুফছবিলাক হোৱাইট কৰি দিয়া। স্পেচ মিৰৰ এড কৰা, ক্লাউড চিডিং কৰা, সেইটো যিটো আমি চল্ট এড কৰিলে ক্লাউডত, সেইবিলাক কি হৈছে, তেওঁলোকে এনেকুৱা ধৰণৰ বস্তুবিলাক ইমেজিন কৰি আছে, ৰিচাৰ্চ চলি আছে। এণ্ড বাট দেন মাইক্ৰবছো ইভেন তেওঁলোকে ক্ৰিয়েট কৰাৰ কথা ভাবি আছে, GMO টাইপৰ, ক্ৰিয়েটিং synthetic microbes and engineered algae to sequester carbon dioxide. চ' কিছুমান এনেকুৱা মাইক্ৰবছ যি
এইবিলাক কাৰ্বন ডাই অক্সাইড বেছিকে কেপচাৰ কৰিব পাৰে বাকী নৰ্মেল বিলাকতকে এইবিলাক তেওঁলোকে ইমেজিন কৰি আছে বাট এইবিলাক ইমান কেপচাৰ কৰিব কি তেওঁলোকে প্ৰডাক্টিভলিটো ইউজো কৰিব লাগিব আদাৰৱাইজ এটা সময়ত কেইবছৰমান চলিব তাৰপিছত কি হ'ব ইমানবোৰ বস্তু ফাৰ্ষ্ট কথা তেওঁলোকে কিছুমান গ্ৰীণ হাউচ বিলাকত যেনেকে এগ্ৰিকালচাৰ হৰ্টিকালচাৰ এইবিলাকত তেওঁলোকে চেল কৰিব পাৰে কাৰ্বন ইউজ কৰিব পাৰে বাট তেনেকুৱা বহুত কম কিছুমান ইউজ আছে সেই ধৰণে তাৰপিছত এইবিলাকৰ কিছুমান ডিসএডভান্টেজ আছে যে এই ধৰণে যদি সাইন্টিষ্টসকলে যদি কেপচাৰ কৰিব বুলি গম পায় ইণ্ডাষ্ট্ৰী বিলাকে ভাবিবলৈ বাদ দিব কেয়াৰ কৰিবৰ কাৰণে বাদ দিব হ'ব যিমান কাৰ্বন ডাই অক্সাইড আমি উলিয়াও বাট সাইন্টিষ্টসকলে টেকল কৰি ল'ব ৰিচাৰ্চাৰসকলে কৰি ল'ব এনেকুৱা ধৰণৰ এটা মাইণ্ডছেট হৈ যাব পাৰে আৰু এই বস্তুবিলাক বনোৱাটো বহুত বেছি এক্সপেঞ্চিভ আৰু আমিও তেনেকে কি হ'ব কাৰ্বন ডাই অক্সাইড ৰিলিজ হৈ গৈ থাকিব এণ্ড এটা সময়ত সেইটো ইমান এটা ফিজিবল নোহোৱা হৈ যাব বিকজ প্লান্টছ যদি এফৰেষ্টেশ্যন যিবিলাক একচুৱেলি ফিজিবল বস্তু সেইবিলাক যদি আমি নকৰি এনেকুৱা ধৰণৰ টেকনিক্স কৰোঁ তাত কিছুমান ডিসএডভান্টেজেছ থকাৰ চান্সেছ আছে চ' ডিসএডভান্টেজবিলাক আপোনালোকে অলপ ক্ৰিয়েটিভিটি লগাই নিজৰ ইচ্ছামতেও লিখিব পাৰে আৰু লগতে এতিয়া ভলকেনো ক্ৰিয়েট কৰাৰ কথা ভাবিছে ক্লাউড ক্ৰিয়েট কৰা ভাবিছে যিবিলাক গেছ ইউজ কৰিব এইবিলাকতো আমাৰ কাৰণে হাৰ্মফুল নহ'ব উল্টাই পলিউশ্যন কৰিব আকৌ গ্ৰীণ হাউচ গেছ হিচাপে আৰু বেছি ৱাৰ্ম কৰাত হেল্প কৰিব এনেকুৱা ধৰণৰ আৰু লগতে এই চাপ'জ মিৰৰবিলাক দি দিছে সেইবিলাকে কেতিয়াবা ডেব্ৰি হৈ যাব হাৰ্ম কৰিব পাৰে আৰু পিছত এবাৰ ষ্টাৰ্ট কৰাৰ পিছত ৰখাব কেনেকে এই বস্তুবিলাকো কাৰণেও এইবিলাক এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱাগে নাই that was geoengineering and our next topic আছে cloud seeding এতিয়া ইয়ালৈকে ক্লিয়াৰ হৈছে নহয় সকলোৰে লাষ্ট টপিক এইটো চেপ্টাৰৰ কমপ্লিট কৰি দিওঁ অলপমান আৰু পেচেন্স ধৈৰ্য ধৰি দিয়ক ঠিক আছে অ'কে দেন আমাৰ টপিক হৈছে ক্লাউড চিডিং এইটো এটা বস্তু যিটো এক্সামত অহাৰ অলপ চান্সেছ আছে চ' এড কৰি দিয়া হৈছে এইটো বুকত নাই চ' কিবা ডাউট থাকিলে মোক সুধিব পাৰে দেন ক্লাউড চিডিংটো কি হৈছে এইটো এটা উপায় চ' ডেট যেতিয়া বৰষুণ নাই হোৱা বৰষুণ হোৱাবৰ কাৰণে এইটো এটা আৰ্টিফিচিয়েল এটা উপায় এতিয়া আমাৰ বৰষুণবিলাক হয় কেনেকে ফাৰ্ষ্ট হৈছে আমাৰ এয়াৰ আমাৰ এই ক্লাউডবিলাকত কি থাকে আমাৰ ৱাটাৰ ভেপৰ থাকে হয়নে বাট দেন তাহাঁতি ভেপৰ এটা ষ্টেটত থাকে তাহাঁতি আমাৰ চাপ'জ ঠাণ্ডা পানী এগিলাছতো চাপ'জ দিছো বাহিৰত এয়াৰ আছে আমি যেতিয়া আইচ বা ঠাণ্ডা পানী দি দিছো চাইডত থকা ভেপৰ ৱাটাৰবিলাক কি হৈছে ইয়াত এটেচ হৈ গৈছে ইয়াত ছাপৰ্ট হিচাপে লৈ ইয়াত কনডেন্স হৈ গৈছে হয়নে আমি এইটো বস্তু দেখা পাওঁ কি হৈছে সেইটো এটা ছাপৰ্ট হিচাপে লৈছে এনেকে ক্লাউড ফৰ্ম হওঁতেও কি হয় যিবিলাক এয়াৰ থাকে সেই এয়াৰ পাৰ্টিকলছ মানে ৱাটাৰ পাৰ্টিকলছবিলাকে কি কৰে ছাপৰ্ট বিচাৰে সেইটো ডাষ্ট পাৰ্টিকল হ'ব পাৰে চল্ট পাৰ্টিকল হ'ব পাৰে চ' সেইবিলাকৰ ওপৰত কি হয় এনেকে ৱাটাৰ ভেপৰবিলাকে এনেকে লাগি ধৰে এই ডাষ্ট বা এইবিলাকক কি কয় হাইগ্ৰস্কপিক নিউক্লিয়াই হাইগ্ৰস্কপিক চৰি এই যিটো ছাপৰ্ট বুলি লয় তাক কি কয় হাইগ্ৰস্কপিক নিউক্লিয়াই ইয়াৰ চাইডত ৱাটাৰ ভেপৰবিলাক লাগি যায় আৰু ৱাটাৰ ড্ৰপলেটছ ফৰ্ম কৰে আৰু তাৰপিছত বৰষুণ দিয়ে এনেকুৱা এটা চিষ্টেম আছে চ' এনেকুৱা হয়নে এই বৰষুণ পৰা বিলাকত আমাৰ কি হয় ঠাণ্ডা দিনত বহুত দিন ড্ৰাই হৈ থাকে তাৰপিছত যেতিয়া ফাৰ্ষ্ট বৰষুণ দিয়ে আমাৰ মাহঁতে আমাক কয় নে যে প্ৰথম বৰষুণত নাযাবি জ্বৰ হ'ব গা বেয়া হ'ব বেমাৰ হ'ব এনেকে কয় নে কি হয় মানে সেই গোটেই ঠাণ্ডা দিনৰ ধূলি মাকতি পলিউশ্যন গেছ এয়াৰ এইবিলাক বেছিকে এই বৰষুণবিলাকত লাগি থাকে সেইটো কাৰণে আমি ফাৰ্ষ্ট বৰষুণত তিতিব পাৰিলে নালাগে মানে চ' এতিয়া যেতিয়া সেই বস্তুটো ইনাফ নাথাকে বা ফৰ চাম ৰিজন যেতিয়া বৰষুণ দিব নোৱাৰা হৈ থাকে বাট
water vapor থাকে তেতিয়া কি কৰে silver iodide dry ice to শুনিছা চাগে artificial rain cause কৰিবৰ কাৰণে মানে যেটো solid carbon যেটো solid carbon to কি কয় dry ice এনেকুৱা ধৰণৰ বস্তুবিলাক কি কৰে through plain বা different modes তেওঁলোকে কি কৰে গৈ এই clouds বিলাক ওপৰত স্প্ৰে কৰি দিয়ে তেতিয়া water vapor বিলাক stick on হয় আৰু বৰষুণ দিবলৈ start কৰে so এইকেইটা mainly use হয় silver iodide আৰু dry ice তাৰ বাদেও আৰু বেলেগ হয় once an aircraft injects the silver iodide or other substances into the atmosphere the chemicals mimic the particles that serve as surface for condensation that creates water droplets. Once the condensation creates water droplets that are large enough, the rain will fall. So, যেতিয়া লাহে লাহে droplets বিলাক ডাঙৰ হৈ গৈ থাকিব, condense হৈ তেতিয়া হি rainfall হৈ যাব। ইয়াতে কিছুমান other substances আছে, like liquid propane, তাৰপিছত আৰু আছে আপোনাৰ silver iodide, potassium iodide, chloride, এইবিলাক ধৰণৰ বস্তু আৰু ইউজ কৰে এইকেইটাৰ বাহিৰেও silver iodide আৰু dry iceৰ বাহিৰেও সেইকেইটা so example দেখিলে নহয় বুলি না ভাবিব liquid propane potassium iodide এইবিলাক it is the process of spreading either dry ice or silver iodide aerosols into the upper part of clouds to try to stimulate the precipitation process and form rain so precipitate মানে বৰষুণৰ processটো start কৰি দিব কাৰণে use কৰে it uses plane to spray clouds with chemicals to condense smaller particles into larger rain droplets so that condense হয় সেই chemical বিলাকত লগ লাগি আৰু rain droplet form হয় তলত rainfall হয় it increases rainfall rates by 10 to 30% per year and cost much less than the desalination process এটা কি হৈছে কিছুমান coastal area বিলাকত আছে তাত মানুহৰ যেতিয়া ফ্ৰেছ ৱাটাৰ নাইকিয়া হয় তেওঁলোকে কি কৰে আমি হেদিনাখন পঢ়িছিলো যে ডিসেলাইনেশন কৰে এই saline water to marine water বিলাক ইউজ কৰি তেওঁলোকে তাত ডিসেলাইনেট কৰে তাৰ পৰা সল্টটো এক্সট্ৰাক্ট কৰি দিয়ে আৰু সেই পিওৰ ৱাটাৰটো ইউজ কৰে তেওঁলোকৰ যত যত পিওৰ ৱাটাৰ দৰকাৰ হয় তাত সেই ধৰণে তেওঁলোকে ৱাটাৰটো ইউজ কৰে সো এই প্ৰসেসটো যিমান খৰচ হয় তাতকৈ বেছি কষ্ট কম হয় যেতিয়া cloud seeding use কৰি তেওঁলোকে pure water rainfallৰ through দি obtain কৰে to এটা point আছিল it increases rainfall rates by 10 to 30% per year এটো হৈছে then আছে কিছুমান cloud seeding methods ইমান বেছি নাহিব চাগে but add কৰি থৈ দিছো hygroscopic cloud seeding ইয়াত কি কৰে salt বিলাক flare বা explosive হিচাপে এই clouds বিলাকত add কৰি দিয়ে তেতিয়া salt বিলাকত কি হয় water join হয় rainfall হয় ultimately same process but then use কৰা বস্তুবোৰ তেনেকুৱা থাকে ইয়াতে salt আৰু explosive হিচাপে use কৰে এটো হৈছে hygroscopic cloud seeding then এটা আছে static cloud seeding এটো বেছিকৈ use হয় it involves spreading a chemical like silver iodide into the clouds এটো আমাৰ ট্ৰেডিশনাল যেটো বস্তু silver iodide to go spray কৰি দিয়ে the silver iodide provides a crystal around which moisture can condense same thing ultimately বস্তু add কৰি বৰষুণ দিয়াব লাগে dynamic cloud seeding yes এটো artificial rain create কৰা হৈছে rain to natural হয় খালি process to artificial এনেকুৱা আৰু then dynamic cloud seeding it aims to boost vertical air currents so ইয়াতে কি কৰে তলত পাম্প নিচিনা বস্তু ইউজ কৰে at ground level তাৰ পৰা air current বিলাক boost কৰে আৰু তাৰ through দি একেলগে ইউজ কৰাৰ নিচিনা হয় তাৰ ওপৰত আকৌ গৈ সেই particles বিলাক add হয় salt dust আৰু তেনেকে বৰষুণ হয় it aims to boost vertical air currents which encourages more water to pass through the clouds translating into more rain
It is considered to be complex than static cloud seeding because it depends on a sequence of events working properly. This is okay. Then application of cloud seeding. Cloud seeding কিহত apply কৰিব পাৰি? First হৈছে agriculture, যেতিয়া rain নহয় তেতিয়া আমি rain কৰাব পাৰো. Provides rain and relief to drought-stricken areas. Power generation, বৰষুণ হ'লে আমি hydroelectricity এইবিলাক use কৰিব পাৰো. Augment production of hydroelectricity. Water pollution control. So helps to maintain minimum summer flows of river and dilute the impact of treated wastewater discharged from municipalities and industries. So যিবিলাক wastewater হয় সেইবিলাক dilute কৰোঁতে help হয় যেতিয়া artificial rain হয় বা summerত যেতিয়া বেছি ধূলি চুলি হয় তেতিয়া সেইবিলাক আৰু river flow এইবিলাক আগতে যদি rainটো cause কৰি দিয়ে summer অহাৰ আগতে তেতিয়া কি হয় এটা balanced weight rainfall হৈ থাকে throughout the year তেতিয়া summerত পতকে flood নহয় তেনেকুৱা কিছুমান কন্ট্ৰোল কৰিব পাৰি helps in fog dispersal hail suppression cyclone modification এইবিলাক বস্তুটো হেল্প কৰিব পাৰে cyclone hail fog এইবিলাকত কন্ট্ৰোল এটা আনিব পাৰে through cloud seeding then they can tackle air pollution by settling down toxic air pollutants so যিমান বৰষুণ দি দিব সিমানে কি হ'ব এয়াৰটো ক্লিন হৈ থাকিব can enhance tourism by transforming typically dry areas into much more hospitable areas এটো বহুত দূৰলৈকে ভাবিছে cause enhance tourism হুকান এৰিয়াটাত বৰষুণ দিয়াই তাক অলপ ভাল এৰিয়া বনাই তাক tourism promote কৰালৈকে ভাবিছে through cloud seeding but কিছুমান challengesও আছে potential side effects because chemical ultimately আমাৰ কাৰণে ভাল হ'ব নোৱাৰে potential side effects due to chemicals used in cloud seeding which might be harmful for plants, animals, and people. আমি গম পাইছে chemical বিলাক আমাৰ কাৰণে harmful হয় pollutants হয় সেইবিলাক it might change the climatic patterns on the planet leading to abnormal weather patterns এটো সবতকে বেছি important because আমাৰ rainৰ এটা season থাকে cloud forming এটা season থাকে আমাৰ wind pattern বিলাক থাকে যাৰ কাৰণে rain form হয় সেইবিলাক বস্তুত imbalance লৈ আহিব পাৰে যদি এই ধৰণে আগতীয়াকে কৰাই দিয়া পিছত কৰাই দিয়া ড্ৰাউটৰ সময়ত কৰাই দিয়া এইবিলাক যদি কৰি থাকে তাইত প্যাটাৰ্ন বিলাক চেঞ্জ হ'ব তেতিয়া আলটিমেটলি আকৌ পিছত ইফেক্ট কৰিবগে It is costly as it involves the process of delivering chemical to the sky গম পাইছো কষ্টলি হ'ব পাৰে প্লেন এখন লৈ হে পাউডাৰ এৰি থকা ওপৰত and releasing them in the air by flare shots airplanes which involve huge cost and logistic preparation so এইবিলাকত এইবিলাক প্ৰিপেয়াৰ কৰা ফ্লাইটখন এয়াৰপ্লেনখন প্ৰিপেয়াৰ কৰা ওপৰত নিয়া এইবিলাক খৰচ বহুত বেছি আছে Due to use of silver iodide, dry ice, and salt, its residuals are considered as toxic. So, এইবিলাক বস্তু কি হয় আমাৰ কাৰণে toxic হ'ব পাৰে and potentially greenhouse gas হ'ব পাৰে আকৌ global warming কৰাত help কৰিব পাৰে. So, এইবিলাক artificial বস্তু যিমান পাৰি use নকৰাই ভাল যিমান পাৰি তোমাৰ normal বস্তুবিলাক use কৰাই ভাল লগতে if you ask এই cloud seeding বস্তুবিলাক ইণ্ডিয়াটো হৈছে নতুন বস্তু নহয় 1950s মানৰ পৰা এইবিলাক 1950 51 এনেকুৱা মান সময়ৰ পৰাই একচুয়ালি ইণ্ডিয়াত ইউজ হৈ আছে আমাৰ টাটা গ্ৰুপৰ পৰা ফাৰ্স্ট হেতু ইণ্ডিয়াত ট্ৰায়াল কৰিছিল ওয়াৰ্ল্ডত ট্ৰাই কৰিছিলে 1946 মানত আৰু ইণ্ডিয়া কৰিছে ইভেন ইথিওপিয়া স্লোভেনিয়া এইবিলাক কান্ট্ৰিও ইউজ কৰিছে মালি নাইজেৰিয়া এনেকুৱা ব্লাক লগতে কি হৈছে এইবিলাক কাৰণে মানে এনেকুৱা হৈ গৈছে UAE ইৰাণ এটো সাইডে কি অলপ ড্ৰাই এৰিয়াজ বিলাক বেছি আছে নহয় নে তাত বৰষুণৰ প্ৰবলেম হয় সো সাপোজ এটা উইন্ড প্যাটাৰ্ন আছিল এখন কান্ট্ৰি ইয়াৰ পৰা পাৰ হৈ ইয়াত যাবলৈ আছিল কি কৰিলে এখিনিত যাওঁতে ক্লাউড সিডিং কৰি ৰেইন কৰাই দিলে এখন কান্ট্ৰিয়ে যেটো ৰেইন পাবলৈ আছিল কি নাপালে সো এনেকুৱা বিলাক বস্তুৰ পৰা কি হৈছে war type situation create হৈ যোৱাৰ chances আছে ইভেন চাইনা আৰু ইণ্ডিয়াৰ মাজতো এনেকুৱা অলপ আছে য'ত চাইনা এটো টেকনলজিৰ ওপৰত বহুত ইনভেস্ট কৰি আছে সো তাহাঁতি যদি বেছিকে কৰে কি হ'ব আমাৰ এফালে অহা ৰেইন বিলাক কমি যাব পানী কমি যাব এন্ড আমাৰ কাৰণেও প্ৰবলেম ক্ৰিয়েট কৰিব পাৰে সো তেনেকুৱা ধৰণৰ কিছুমান প্ৰবলেম আছে UAE এটা নেনো টেকনলজি ইউজ কৰি কিবা এটা ক্লাউড সিডিংৰ কৰি আছে যাৰ কাৰণে এটো নিউজত আহিছিল সো তেনেকুৱা ধৰণৰ কিছুমান
এক্সট্ৰা ডিসএডভান্টেজেসও আছে আৰু আমাৰ ইণ্ডিয়াত মহাৰাষ্ট্ৰ তামিলনাডু ইউপি এইবিলাক ষ্টেটত ইউজ কৰা হৈছিল আগত ট্ৰাই কৰা হৈছিলে এণ্ড যেতিয়া ইউজ কৰিছিলে আপ টু 24 to 28 এনেকুৱা ধৰণৰ কিবা পাৰ্চেণ্টেজ মানে ইনক্ৰিজ ৰেইনফল ইনক্ৰিজ হৈ গৈছিলে লাভ হৈছিলে চ' তেনেকুৱা ধৰণৰ কিছুমান কথা that was about cloud seeding এইটো টপিক মোৰ অলপ ইণ্টাৰেষ্টিং লাগে আই হোপ আপোনালোকেও ভাল পাইছে পঢ়ি চ' that was it আজিৰ ক্লাছ ইমানতে সামৰিছো নেক্সট তেন্তে একেবাৰে পূজাৰ পাছত লগ পাম You're welcome and thank you to everyone for attending